Okay, so hello and a very good afternoon everyone. আজি আপোনালোকৰ 31st of May আৰু আজি আমি যোনখন UPSC CSE 2025ৰ GSৰ সেট A এইখন আমি ডিসকাস কৰিম কোৱেশ্চন পেপাৰখন। সো আহক তেতে আৰু যদি আপোনালোকে নতুন হয় ফাৰ্স্ট টাইম চাইছে চেনেলটো কাইন্ডলি লাইক শেয়াৰ সাবস্ক্ৰাইব কৰক চেনেলটো আৰু শেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ডসকলৰ লগত। So let's begin then. So first question to asile apnalokor with reference to investments. So investment opor proshno asile consider the following. ঠিক আছে, so with reference to investments consider the following. ইয়াত কেটামান টার্মস দিছে চাওক যেনেকে bonds, hedge funds, stocks, venture capital. ইয়াৰ ভিতৰত কৈছে which of the following are treated as alternative investment fund. এটা চাওক যদি আপনি এনেকুৱা কোৱেশ্চন পায় তেতিয়া আপোনালোকে এই পাৰ্টিকুলাৰ টার্মটো কথা জানিব লাগিব যে অল্টাৰনেটিভ ইনভেষ্টমেন্ট ফান্ড বা AIF কি হয়। সো আপোনালোকে ইয়াত এক্সপ্লেনেশনটো দিয়া আছে চাও পাৰে। So these are privately pooled investment vehicles আৰু AIF বিলাকে কি কৰে they collect funds from the investors ঠিক আছে to invest in variety of alternative asset classes আৰু যোনবিলাক AIF আছে ইয়াত alternative investment fund এইবিলাক কোনে ৰেগুলেট কৰে these are regulated by the SEBI ঠিক আছে SEBI কাৰ আন্ডাৰত ৰেগুলেট কৰে under the particular regulation which is known as the SEBI Alternative Investment Funds Regulation 2012 ঠিক আছে so SEBI AIFs বিলাক ৰেগুলেট কৰে এনেকে আৰু যদি চাই these are kinds of you can say এইবিলাক যোনবিলাক alternative investment fund হয় ঠিক আছে সেইবিলাক কি হয় আপোনালোকৰ these are kind of non traditional investment option ঠিক আছে এটা traditional investment option কোনবিলাক হয় যেনেকৈ আপুনি যদি জানে যেনেকৈ মিউচুৱেল ফান্ডস হয় আমি bonds কিনো বেংকৰ পৰা ৰাইট stocks এইবিলাক কি হয় these are traditional investment options কিন্তু যোনবিলাক আপোনালোকৰ alternative investment fund হয় these are non traditional মন ৰাখিব এইটো ওকে এতিয়া এই যে আপোনালোকৰ টার্মস কেটা দিছে bonds hedge fund stocks venture capital চাওক ইয়াৰ ভিতৰত আপোনালোকৰ ইমানটো যদি আপুনি জানে যে অল্টাৰনেটিভ ইনভেষ্টমেন্ট ফান্ড কি হয় নন ট্ৰেডিশনাল ইনভেষ্টমেন্ট অপশন হয় দ্যাট মিন্স আমি ইয়াৰ ভিতৰত উলিয়াব লাগে কোনটো ট্ৰেডিশনাল ইনভেষ্টমেন্ট অপশন হয় যেনেকৈ bonds are ট্ৰেডিশনাল ঠিক আছে stocks আমি চাইছিলো ইয়াত stock bonds আৰু মিউচুৱেল ফান্ড এইবিলাক কি হয় these are ট্ৰেডিশনাল ইনভেষ্টমেন্ট অপশনস সো obviously 1 আৰু 3 টো নহব দ্যাট মিন্স আপোনাৰ হেজ ফান্ড আৰু ভেঞ্চাৰ কেপিটেল এইবিলাক কি হ'ব নন ট্ৰেডিশনাল হয় ৰাইট সো দ্যাট মিন্স ইয়াত দুটা ভুল হৈছে ৰাইট আৰু bonds আৰু stocks বিলাক কি হয় alternative investment fund নহয় that means hedge fund আৰু venture capital কি হ'ব alternative investment fund হ'ব ঠিক আছে সো কিমানটা কাৰেক্ট কৰিছে which of the following মানে কিমানটা ইয়াৰ ভিতৰত কেইটা ধৰক আপোনাৰ alternative investment fund হয় সো দুটা হয় এটা হ'ল hedge fund এটা হ'ল venture capital সো আনসাৰ কি হ'ব অপশন বি only 2 নেক্সট আমি আহো নেক্সট কোৱেশ্চন নম্বৰ 2 এটো ইকনমিক্সৰ হয় ইয়াত খুদিছে সোৰ্সেস অফ ইনকাম ফৰ RBI সো RBI আপোনালোকৰ সোৰ্স অফ ইনকাম কোনখিনি হয় ইয়াত চাওক RBI আপোনালোকৰ গভৰ্নমেন্ট বন্ডস কিনি কি কৰে বাই কৰে সেল কৰে সো ফাৰ্স্ট অপশনটো কাৰেক্ট হয় বাইং এন্ড সেলিং অফ ফৰেন কাৰেন্সিও হয় ঠিক আছে আৰু ইয়াৰ ভিতৰত কোনটো হয় যদি চাই প্ৰিন্টিং এন্ড ডিস্ট্ৰিবিউটিং কাৰেন্সি নোটস এটা কি হয় আপোনালোকৰ these are sources of income for RBI কিন্তু আপনি যদি চাই ইয়াত পেনশন ফান্ড ম্যানেজমেন্ট বা আপোনাৰ লেন্ডিং টু প্ৰাইভেট কোম্পানিজ এইবিলাক কি হয় these are not sources of income for RBI ওকে নেক্সট ইয়াত আপোনাৰ অপশন কেটা দিছে চাওক মানে কোৱেশ্চনটো দিছে কোৱেশ্চন নম্বৰ 3 ইয়াত অৰ্গানাইজেশন গভৰ্নমেন্ট অৰ্গানাইজেশন কিছুমান দিছে তাৰ ফাংচন আৰু কোনটো মিনিষ্ট্ৰি বা কাৰ আন্ডাৰত মানে ডিপাৰ্টমেন্টৰ আন্ডাৰত আছে যেনেকৈ ডাইৰেক্টৰেট তিনটা দিছে ইয়াত চাওক ডাইৰেক্টৰেট অফ এনফোৰ্সমেন্ট এটো কাৰ আন্ডাৰত আহে আপোনালোকৰ মনত ৰাখিব ইয়াত ভুল দিছে এটো মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্স নহয় এটো কি হ'ব মিনিষ্ট্ৰি অফ ফাইনেন্স হ'ব ঠিক আছে সো ইন্টাৰনেল সিকিউৰিটি ডিভিজন মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্স এটো অপশন ভুল হয় সো ইয়াত কোৱেশ্চনটো খুদিছে হাউ মেনি আৰ কাৰেক্টলি মেচ বুলি কৈছে তো সো প্ৰথমটো ভুল হয় কাৰেক্টলি মেচ নহয় ডাইৰেক্টৰেট অফ ৰেভিনিউ ইন্টেলিজেন্স এটো যদি চাই এটা কথা মনত ৰাখিব চাওক ডাইৰেক্টৰেট অফ এনফোৰ্সমেন্ট যদি চাই এই পাৰ্টিকুলাৰ এনফোৰ্সমেন্ট ডাইৰেক্টৰেটে কাম কৰে আন্ডাৰ দা ইকনমিক অফেন্ডাৰ্স এক্ট 2018 এটো শুদ্ধ হয় কিন্তু এই মিনিষ্ট্ৰিটো ভুল দিছে ঠিক আছে নেক্সট যদি চাই ডাইৰেক্টৰেট অফ ৰেভিনিউ ইন্টেলিজেন্স DRI তাৰ যদি প্ৰভিজনস কিনি চাই প্ৰভিজন মানে পাৱাৰ কোৰ পৰা আহে DRI পাৱাৰ কিনি আহে ফ্ৰম দা কাস্টমছ এক্ট 1962 আৰু ডিপাৰ্টমেন্ট অফ ৰেভিনিউ মিনিষ্ট্ৰি অফ ফাইনেন্স কাৰেক্ট হয় তাৰপিছত ডাইৰেক্টৰেট জেনাৰেল অফ সিস্টেমছ এণ্ড ডেটা মেনেজমেন্ট ঠিক আছে ইহঁতে কি কৰে এই পাৰ্টিকুলাৰ ডাইৰেক্টৰেটে দে কেৰি আউট বিগ ডেটা এনালিটিক্স ঠিক আছে আৰু ইহঁতে এসিষ্ট কৰে টেক্স অফিচাৰ্স বিলাকক যাতে বেটাৰ পলিচি মেকিং কৰিব পাৰে আৰু যোনবিলাক টেক্স ইভেডাৰ্স আছে ইহঁতক যাতে ডিটেক্ট কৰি মানে ধৰিব পাৰে ঠিক আছে সো ডাইৰেক্টৰেট জেনাৰেল অফ সিস্টেমছ এণ্ড ডেটা মেনেজমেন্ট কাৰ আন্ডাৰত কাম কৰে এটো ডিপাৰ্টমেন্ট অফ ৰেভিনিউ মিনিষ্ট্ৰি অফ ফাইনেন্স আন্ডাৰত আছে সো দুটা কাৰেক্ট হয় ইয়াত হাউ মেনি আৰ কাৰেক্ট কৰিছে তো কাৰেক্টলি মেচ সো কি হ'ব অনলি 2 that is option B নেক্সট আমি যাম কোৱেশ্চন নম্বৰ 3 হৈ গল এটা 4th চাম আমি কোৱেশ্চন নম্বৰ 4 কি কৈছে RBI কথা কৈছে সো ইয়াত RBI mandates all listed companies in India
to submit a business responsibility and sustainability report. So when you talk about listed unlisted companies, এইবিলাক কি হয় আপোনালোকৰ, these are related to your stock exchange, right? So stock exchange লগত জড়িত হয়, আৰু stock exchange লগত জড়িত যদি কিবা বস্তু থাকে সদায় মনত ৰাখিবা this is done by SEBI, ঠিক আছে? so প্ৰথম statementটো কি হয়, ভুল হয়। নেক্সটটো যদি চাই, company submitting BRSR মানে business responsibility and sustainability report makes disclosures in the report that are largely non-financial in nature হয়, okay? so financial নহয়, non-financial, so এই optionটো correct হয়। so firstটো ভুল হয়। এতিয়া সুধিছে which of the following statements are correct, so কি হ'ব answer, only 2 হ'ব, সেইকাৰণে option B correct হ'ব ইয়াত, okay? next আমি আহো question number 5। ইয়াত কৈছে দুটা statement দিছে। প্ৰথম statement দিছে in India income from allied activities, যেনেকৈ agricultural activities যেনেকৈ poultry farming and wool rearing in rural areas exempted from any tax of exemption পাই বুলি কৈছে। second statementত কৈছে rural agricultural land is not considered a capital asset under the provisions of the Income Tax Act 1961। so এইটো বুজিবলৈ কাৰণে আপোনালোকে দুটা কথা বুজি লওক। প্ৰথম কথা হ'ল আপোনালোকৰ টেক্স, যোনটো আমি এগ্ৰিকালচাৰৰ ওপৰত এগ্ৰিকালচাৰ ইনকামৰ ওপৰত যোনটো টেক্সৰ কথা কওঁ, সেইটো আপোনালোকে এণ্ট্ৰি 46 ষ্টেট লিষ্টত আছে, ঠিক আছে? আৰু ষ্টেট গভৰ্ণমেণ্ট যদি চাই, ষ্টেট গভৰ্ণমেণ্ট আৰ কম্পিটেণ্ট টু এক্ট লেজিছলেশ্যনছ, মানে ষ্টেট গভৰ্ণমেণ্টে টেক্সেশ্যনৰ ওপৰত লেজিছলেশ্যনছ বনাব পাৰে, ঠিক আছে, এগ্ৰিকালচাৰ ইনকামৰ ওপৰত। আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টে কিন্তু ইয়াত ইনকাম টেক্স এগ্ৰিকালচাৰ ইনকামৰ ওপৰত ইনকাম টেক্স লগাব নোৱাৰে, এইটো মনত ৰাখিব, ঠিক আছে? কাৰণ এইটো ষ্টেট লিষ্টত আছে অবভিয়াছলি, সেইকাৰণে taxes on agriculture income will be levied by the state government, okay, not by the central government, প্ৰথম কথা। next section 2(1)(a) যদি চাই of the Income Tax Act 1961, তাত agricultural income কাক কয় তাৰ definition আছে। so ইয়াত আপোনাৰ টেক্সৰ কথা কোৱা আছে এণ্ট্ৰি 46ত, আৰু Income Tax Actৰ section 2(1)(a) agricultural income কাক কয় সেইটো কোৱা আছে, ঠিক আছে? ডেফিনিশ্যনছবিলাক এনেই জাষ্ট ওপৰৰ পৰা চাই ল'ব। তাৰ পিছত যদি চাই এগ্ৰিকালচাৰ ইনকাম যদি হয় আপোনালোকৰ, is agricultural income কি হয় overall যদি চাই, it's a revenue or rent by means of cash or kind derived from a land which is used for agricultural purpose and the land should be situated in India, okay? আচ্ছা, এতিয়া আৰু এটা বস্তু ইয়াত জানি ল'ব যে এছেট, কেপিটেল এছেট চাওক, কেপিটেল এছেট কি হয়? কেপিটেল এছেটৰ কথা ডিফাইন আছে ইন সেকশ্যন 2 subsection 14 of the Income Tax Act 1961। আৰু কেপিটেল এছেটৰ ডেফিনিশ্যন কি হয়, যে প্ৰপাৰ্টি অফ এনি কাইণ্ড হেল্ড বাই এন এছএছচি whether or not connected with business or profession or any securities held by individual or institution in accordance with the SEBI regulations, okay? that means যোনবিলাক আপোনালোকৰ এগ্ৰিকালচাৰ লেণ্ড হয়, ঠিক আছে, এই কেপিটেল এছেটৰ ডেফিনিশ্যনৰ পইণ্ট অফ ভিউ পৰা যদি চাই, এগ্ৰিকালচাৰ লেণ্ডছ যোনবিলাক হয় দিজ আৰ exempted from any kind of লাইক যোনটো ষ্টেটমেণ্টটো চাওক আপুনি তেতিয়া বুজি পাব। ষ্টেটমেণ্টটোত কি কৈছে, rural agricultural land is not considered বুলি কৈছে as a capital asset under the provisions of the Income Tax Act। কাৰণ কিয় এইটো ষ্টেটমেণ্ট কাৰেক্ট হয়, কাৰণ ৰুৰেল যোনটো এগ্ৰিকালচাৰ লেণ্ড হয় ইট ইজ নট কনচিডাৰ্ড এজ কেপিটেল এছেট, কাৰণ কেপিটেল এছেটৰ ডেফিনিশ্যনত নপৰে, ঠিক আছে? চ' ষ্টেটমেণ্ট 2টো যদি চাই এইটো কাৰেক্ট হয়, বাট ষ্টেটমেণ্ট 1টো যদি চাই এগ্ৰিকালচাৰেল এক্টিভিটিজ লাইক দিছ ইজ exempted from any tax, এইটো ভুল হয়, ঠিক আছে? কাৰণ ষ্টেট গভৰ্ণমেণ্টে allied agricultural activities ওপৰত under the provisions of entry 46 of the state list taxation তেনেকুৱা legislation আনিব পাৰে for taxation of allied agricultural activities, okay? so this statement will be wrong। so ইয়াত যদি চাই 1 is correct কৈছে, 1 টো correct নহয়, 1 য'ত correct আছে এইটোতো নহ'বই, so obviously option D will be the correct answer। 1 is not correct but 2 is correct, okay? next আমি যাম question number 6ত। question number 6ত দিছে about the mineral securities partnership, যাক আমি MSP বুলি কওঁ। so MSP আপোনালোকে জানে চাগে it's a body which is led by US, okay? আৰু যদি চাই এই পাৰ্টিকুলাৰ বডিটোৰ এতিয়া বৰ্তমান 23খন পাৰ্টনাৰ মানে মেম্বাৰ্ছ ফৰ পাৰ্টনাৰ্ছ আছে, ডেট মিনছ 22খন কাণ্ট্ৰিজ আছে আৰু প্লাছ 1 ইউৰোপিয়ান ইউনিয়ন, মানে ঠিক আছে? চ' 22খন কাণ্ট্ৰি আৰু এটা ইউৰোপিয়ান ইউনিয়ন এজ এ হোল, চ' 23টা টোটেল পাৰ্টনাৰ্ছ আছে। আৰু যদি চাই ইহঁতৰ কাম কি হয়, ক্ৰিটিকেল মিনাৰেলছবিলাক যোনবিলাক থাকে ক্ৰিটিকেল মিনাৰেলৰ লগত ডিল কৰা, ঠিক আছে? চ' প্ৰথমটো যদি চাই ইণ্ডিয়া ইজ জইন দ্য MSP এজ এ মেম্বাৰ, এইটো কাৰেক্ট হয়। India is a resource rich country in all এনেকুৱা এক্সট্ৰিম ষ্টেটমেণ্টবিলাক ইউজুৱেলি ভুলেই হয়, পঢ়িবও নালাগে। all the 30 critical minerals, so এতিয়া যদি ইণ্ডিয়াই যদি ক্ৰিটিকেল মিনাৰেলখিনি যিমানখিনি মানে MMDR এক্টৰ আণ্ডাৰত, আমি পিছত ডিছকাছ কৰিম, MMDR এক্টৰ আণ্ডাৰত যদি 30টা ক্ৰিটিকেল মিনাৰেল যদি আছিলে ইণ্ডিয়াৰ, তাতে ইণ্ডিয়াই এইটো MSP জইন কৰা, মিনাৰেল ছিকিউৰিটি পাৰ্টনাৰশ্বিপ জইন কৰা দৰকাৰী নাছিলে, ঠিক আছে? চ' এই ষ্টেটমেণ্টটোতো ভুল হ'ব। 2023ত যদি চাই MMDR এক্ট যোনখন 1957 হয়, চ' MMDR আপোনাৰ এমেণ্ডমেণ্ট হৈছিলে 2023,
আৰু তাৰ পিছত কি হৈছিলে চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেজ দ্য ৰাইট টু এক্সক্লুচিভলি অকশ্যন মাইনিং লিজ এণ্ড কম্প'জিট লাইচেঞ্চ চ' যোনবিলাক আপোনালোকৰ মাইনিং যোনবিলাক অকশ্যন হয় মাইনিং লিজ ঠিক আছে এইবিলাকৰ ওপৰত এক্সক্লুচিভ কণ্ট্ৰল আহি গৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আৰু তাৰ উপৰিও চেণ্ট্ৰেল গভৰ্ণমেণ্টে কম্প'জিট লাইচেঞ্চো ইছ্যু কৰিব পাৰে ফৰ ক্ৰিটিকেল মিনাৰেলছ অ'কে এতিয়া আমি অকণমান MMDR এখন কথা অলপ পঢ়ি লওঁ তাৰ আগতে ইয়াত মই কৈছোঁ চাওক MMDR এখন আমি দেখিছিলোঁ 1957 আহিছিলে ৰাইট চ' এই একখনৰ যদি চাই এতিয়া বৰ্তমান 2023 জুন 2023 এমেণ্ডমেণ্ট হৈছিলে আৰু তাৰপিছত আপোনালোকৰ অলমষ্ট 30টা ক্ৰিটিকেল মিনাৰেলছৰ এখন লিষ্ট বনাইছিলে এই 30টা ক্ৰিটিকেল মিনাৰেলছৰ ভিতৰত যদি চাই 14টা এনেকুৱা ক্ৰিটিকেল মিনাৰেল আছে যোনকেইটা যাৰ মানে হাই ইকনমিক ইম্পৰ্টেঞ্চ আছে আমাৰ দেশৰ কাৰণে এজ ৱেল এজ ছাপ্লাই ৰিস্কো বহুত বেছি হাই হয় কাৰণ এইবিলাক মিনাৰেল যদি 14টা মিনাৰেল নোহোৱা হয় বহুতকেইটা ছেক্টৰ ইম্পেক্ট হ'ব ঠিক আছে আৰু যদি চাই 7 has been categorized as elements of high supply risk and 9 is elements with high economic importance ঠিক আছে চ' 14টা যে আমি ইয়াত চালোঁ তাৰ ভিতৰত আপুনি চাওক 14টাটো আপোনালোকৰ টোটেল চাওক এতিয়া 14টা আছে 14টাত both economic plus আপোনালোকৰ যদি চাই হাই ছাপ্লাই ৰিস্ক আছে ঠিক আছে মানে টোটেল কেইটা আছিলে 30টাৰ ভিতৰত 14টা ইকনমিক ইম্পৰ্টেঞ্চ আৰু হাই আপুনি ক'ব পাৰে ছাপ্লাই ৰিস্কত পৰে এইটো কেটেগৰীত পৰে তাৰপিছত 7টা এনেকুৱা আছে যোনকেইটা হাই ছাপ্লাই ৰিস্কত পৰে ঠিক আছে আৰু আপোনাৰ 9টা এনেকুৱা মিনাৰেলছ আছে ক্ৰিটিকেল মিনাৰেল যোনকেইটা কি হয় ইকনমিক ইম্পৰ্টেঞ্চ বহুত বেছি হয় ঠিক আছে চ' টোটেল আপুনি যদি এড কৰে আপুনি কিমান পাব ইয়াত 30টা টোটেল ক্ৰিটিকেল মিনাৰেল পাব চ' 3টা কেটেগৰী তেনেকৈ ডিভাইড কৰা হৈছে ঠিক আছে এতিয়া যদি চাওঁ আমি কিছুমান ক্ৰিটিকেল মিনাৰেল আছে যেনেকৈ কপাৰ গ্ৰেফাইট এইবিলাকত কি হৈছে ইণ্ডিয়া ডি নট হেভ ছিগনিফিকেণ্ট ৰিজাৰ্ভছ ঠিক আছে আৰু ইণ্ডিয়া যদি চাই কিছুমান পাৰ্টিকুলাৰ ক্ৰিটিকেল মিনাৰেল যেনেকৈ এণ্টিমনি জাৰ্মানী ওপৰত কি হয় বহুত বেছি ডিপেণ্ডেণ্ট হয় ইম্পৰ্ট ডিপেণ্ডেঞ্চি বহুত বেছি হয় MMDR এক্ট 1957খন আপোনাৰ এমেণ্ড কৰিছিলে ঠিক আছে 2023 আগষ্টত আৰু ইয়াৰ পিছত কি হ'ল আপোনালোকৰ 6টা ক্ৰিটিকেল মিনাৰেল যেনেকৈ লিথিয়াম বেৰিলিয়াম টাইটেনিয়াম নায়োবিয়াম টেণ্টেলাম এণ্ড জিৰকনিয়াম ইয়াক ৰিমুভ কৰা হ'ল ফ্ৰম দ্য লিষ্ট অফ এটমিক মিনাৰেলছ আৰু যদি চাই ফাৰ্ডাৰ এখন নতুন লিষ্ট 24টা ক্ৰিটিকেল এণ্ড ষ্ট্ৰেটেজিক মিনাৰেল এড কৰা হ'ল ঠিক আছে which also includes 6 minerals removed from the list of atomic minerals so ইয়াত overall এতিয়া sub critical mineral কেইটা আছে আমাৰ 30টা আছে কিন্তু আপোনালোকৰ যদি চাই 2023 প্ৰথমতে 1957 যোনখন এক্ট হয় তাৰ মতে 30টা ক্ৰিটিকেল মিনাৰেল আছে কিন্তু যদি চাই 2023 যেতিয়া এমেণ্ডমেণ্ট হ'ল তেতিয়া 6টা ৰিমুভ কৰিলে সেইকাৰণে এতিয়া টোটেল ক্ৰিটিকেল মিনাৰেল কেইটা আছে 24টা আছে মনত ৰাখিব অ'কে আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্ট এতিয়া এই এক্টখনৰ দ্বাৰা কি হ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেজ বিন এম্পাৱাৰ্ড to auction the blocks for these critical and strategic minerals okay আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টে তাৰ ওপৰত কি কৰে কম্প'জিট লাইচেঞ্চো ইছ্যু কৰিব পাৰে ফৰ দিছ ক্ৰিটিকেল মিনাৰেলছ অ'কে আগতে এনেকুৱা আছিলে যে আপোনালোকৰ ষ্টেট গভৰ্ণমেণ্টে আপোনালোকৰ কি কৰিব এতিয়া চাওক কথাটো ক্লিয়াৰ হৈ ল'ব MMDR এক্টত আণ্ডাৰত কি আছিলে আপোনালোকৰ আগতে চেণ্ট্ৰেল গভৰ্ণমেণ্টে মানে ডেজিগনেট কৰিছিল ক্ৰিটিকেল মিনাৰেল কোনখিনি হয় মাইনিং লিজ ক'ত হ'ব পাৰে ঠিক আছে কিন্তু গোটেই কামখিনি ইয়াত ফৰ্মুলেশ্যনখিনি চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৰিছিলে কিন্তু আৰু ষ্টেট গভৰ্ণমেণ্টে কি কৰিছিলে যোনখিনি চেণ্ট্ৰেল গভৰ্ণমেণ্টে আপোনালোকৰ ক্ৰিটিকেল মিনাৰেল বা ষ্ট্ৰেটেজিক মিনাৰেল ধৰক মানে চুজ কৰিছে চিলেক্ট কৰিছে ঠিক আছে সেইবিলাক ধৰক তাৰ ইমপ্লিমেণ্টেশ্যনখিনি মানে কেনেকৈ কি অপশ্যন হ'ব সেইবিলাকত কম্প'জিট লাইচেঞ্চ ইছ্যু কৰিছিলে মানে ষ্টেটেও আৰু চেণ্টাৰে দুয়োটাই মিলি পেলাই কৰে ঠিক আছে আৰু এটা কথা মনত ৰাখিব ক্ৰিটিকেল আৰু ষ্ট্ৰেটেজিক মিনাৰেলবিলাক যোনকেইটা 24টা এতিয়া বৰ্তমান আছে এজ অফ 2023 এইকেইটা কমপ্লিট মানে আপোনালোকৰ এতিয়া ধৰক যোনটো অকশ্যনিং কৰা হয় বা কম্প'জিট লাইচেঞ্চ ইছ্যু কৰা হয় এইবিলাক চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৰে ঠিক আছে আৰু তেতিয়াহ'লে ষ্টেট গভৰ্ণমেণ্টে কি কৰে ষ্টেট গভৰ্ণমেণ্টে আপোনালোকৰ মাইনৰ মিনাৰেল যোনবিলাক থাকে যেনেকৈ চেণ্ড এণ্ড অল সেইবিলাক মাইনৰ মিনাৰেলবিলাকৰ ওপৰত কি কৰে অকশ্যনিং কৰে এই ব্লকছখিনি অ'কে চ' ইমানটা মনত ৰাখিব যে MMDR এক্ট 1957ত চেণ্ট্ৰেল গভৰ্ণমেণ্টে কি কৰে 30টা ক্ৰিটিকেল মিনাৰেল ৰিকগনাইজ কৰিছিলে এজ অফ 2023 এমেণ্ডমেণ্ট কৰাৰ পিছত 6টা ক্ৰিটিকেল মিনাৰেল ৰিমুভ কৰিলে আৰু কম্প'জিট লাইচেঞ্চ ইছ্যু কৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টে আৰু ষ্ট্ৰেটেজিক যোনবিলাক অকশ্যন কৰে মানে ব্লকছ যোনবিলাক থাকে ব্লকবিলাকৰ মানে অকশ্যন গোটেইখিনি চেণ্ট্ৰেল গভৰ্ণমেণ্টে কৰে ষ্টেট গভৰ্ণমেণ্টে খালি মাইনৰ মিনাৰেলৰ ওপৰত ষ্টেট গভৰ্ণমেণ্টৰ পাৱাৰ থাকে ঠিক আছে আৰু কিন্তু এটা কথা মনত ৰাখিব মাইনৰ মিনাৰেলো কোনখিনি হয় সেইটো কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টে ডিচাইড কৰিব আণ্ডাৰ দ্য MMDR এক্ট অ'কে নেক্সট কুৱেশ্যন নম্বৰ 7ত যাওঁ আমি কুৱেশ্যন নম্বৰ 7ত তিনিটা ষ্টেটমেণ্ট দিছে ইয়াত প্ৰথম কথা কৈছে যে as regards to returns from an investment in a company bondholders are considered to be relatively at a lower risk than stockholders এইটো কাৰেক্ট হয় ঠিক আছে bondholders বিলাক সদায় যদি চাই ষ্টকহোল্ডাৰ্ছতকৈ কি হয় কম ৰিস্কত থাকে কাৰণ কিয় বণ্ডৰ যোনটো প্ৰাইচ হয় ইমান ফ্লাকচুৱেট নহয় বাট ষ্টকছবিলাক কি হয় ডেইলি ফ্লাকচুৱেট হয়
সো বন্ড হোল্ডাৰ্ছবিলাকৰ ৰিস্ক কম আৰু ৰিটাৰ্ণছো কম, ঠিক আছে। ষ্টক হোল্ডাৰ্ছৰ ৰিস্ক বেছি, ৰিটাৰ্ণছ বেছি, তেনেকুৱা কথা। চ' প্ৰথম ষ্টেটমেণ্ট কাৰেক্ট হয়। ছেকেণ্ডটো কি কৈছে, বন্ড হোল্ডাৰ্ছ লেণ্ডাৰ্ছ টু কোম্পানী ৱেৰে ষ্টক হোল্ডাৰ্ছবিলাক কি হয়, অ'নাৰ্ছ, এইটো কাৰেক্ট হয়। বন্ড হোল্ডাৰবিলাক কি হয়, লেণ্ড কৰে কোম্পানীক, বন্ড কিনে, পইচা দিয়ে। ষ্টক হোল্ডাৰ্ছবিলাকে সেই পাৰ্টিকুলাৰ কোম্পানীটো শ্বেয়াৰ কিনে, সেইকাৰণে কি হয়, দে আৰ অ'নাৰ্ছ। থাৰ্ড ষ্টেটমেণ্ট কৈছে ফৰ পেমেণ্ট পাৰ্পজ বন্ড হোল্ডাৰ্ছ আৰ প্ৰায়ৰিটাইজ অভাৰ ষ্টক হোল্ডাৰ্ছ, এইটো কাৰেক্ট হয়। কাৰণ বন্ড হোল্ডাৰ্ছবিলাক বেছি প্ৰায়ৰিটাইজ দিয়া হয় ৰিপেমেণ্টৰ কাৰণে, কিয়, কাৰণ বন্ড হোল্ডাৰ্ছৰ যোনটো আপোনালোকৰ আপুনি ক'ব পাৰে যোনটো বন্ড হয়, সেই বন্ডটো যিহেতুকে কি হয়, দে আৰ লেছ লাইক ছাছেপ্টেবল টু লাইক চেঞ্জেছ, সেইকাৰণে কি হয়, ৰিলেটিভলি ষ্টেবল হয়, সেইকাৰণে বন্ড হোল্ডাৰবিলাকৰ ইনকামটো ষ্টেবল হয়, সেইকাৰণে ৰিপেমেণ্ট পাৰ্পজৰ কাৰণে বন্ড হোল্ডাৰবিলাকক বেছি প্ৰায়ৰিটাইজ দিয়া হয় অভাৰ দ্য ষ্টক হোল্ডাৰ্ছ। কাৰণ ষ্টক হোল্ডাৰবিলাকৰ বহুত বেছি ফ্লাকচুৱেট হয়, আজি ধৰক 100 টকা আছে, কাইলৈ 2 টকাও হ'ব পাৰে ষ্টক এটাৰ দাম, ঠিক আছে। সেইকাৰণে ষ্টক হোল্ডাৰ্ছবিলাকক প্ৰায়ৰিটাইজ দিয়া নহয় যদি সিহঁতে অ'নাৰ হয়। এনিৱেইজ, তিনিটা ষ্টেটমেণ্টে এতিয়া কি হয় আপোনাৰ কাৰেক্ট হয়। আৰু যদি চাই প্ৰথম যোনটো ছেকেণ্ড আৰু থাৰ্ড ষ্টেটমেণ্ট কি সিহঁতে ষ্টেটমেণ্ট 1টোক ভালকৈ মানে এক্সপ্লেইন কৰে, সেইকাৰণে যদি চাই অপশ্যনটো বোথ ষ্টেটমেণ্ট 2 and 3 are correct, হয়নে, 2 and 3 টো কাৰেক্ট হয়, এণ্ড both of them explains statement 1. অ'কে, কেনেকৈ এক্সপ্লেইন কৰে চাওক। বন্ড হোল্ডাৰ্ছ আমি কৈছিলোঁ যে বন্ড হোল্ডাৰ্ছ আৰ ৰিলেটিভলি এট এ লোৱাৰ ৰিস্ক দেন ষ্টক হোল্ডাৰ্ছ, এইকাৰণে একচুৱেলি লোৱাৰ ৰিস্ক হয়, কাৰণ কিয়, বন্ড হোল্ডাৰ্ছবিলাক কি হয়, দে আৰ লেণ্ডাৰ্ছ টু কোম্পানী, ষ্টক হোল্ডাৰ্ছবিলাক অ'নাৰ হয়, সেইটো পইণ্ট অফ ভিউৰ পৰা আপুনি চাব পাৰে। সেইকাৰণে কি হয়, বন্ড হোল্ডাৰ্ছবিলাক কম্পেৰেটিভলি লোৱাৰ ৰিস্কত থাকে। তাৰ উপৰি ৰিপেমেণ্ট পাৰ্পজৰ কাৰণে বন্ড হোল্ডাৰ্ছবিলাকক প্ৰায়ৰিটাইজ কৰা হয়, ঠিক আছে। চ' ডেট অলছ' shows that bondholders are at a considerably safer or lower risk than the stockholders. Okay. Next, আমি চাম question number 8ত। ইয়াতো statement তিনিটা দিয়া আছে। India accounts for a very large portion of all equity options contracts traded globally, thus exhibiting a great boom. ঠিক আছে। So India accounts for a very large portion of all equity option contracts traded globally. So এইটো correct হয়। India's stock market has grown rapidly in the recent past, overtaking Hong Kong. এইটো correct হয়, ঠিক আছে, এইটো recent news হয়, current affairs হয়। So Hong Kongৰ stock marketক আমি কি কৰিলোঁ, overtake কৰিছোঁ Indian stock market. Next, there is no regulatory body either to warn the small investors about the risk of options trading or on unregistered financial advisors in this regard. এইটো ভুল হয়, regulatory body আছে আমাৰ, ঠিক আছে। So প্ৰথম দুটা ভুল হয়, থাৰ্ডটো কাৰেক্ট হয়। আচ্ছা, ৰেগুলেটৰী বডি যদি কথা আমি কওঁ তে কি হ'ব, এইটো সেবি হ'ব অবভিয়াছলি, স্মল ইনভেষ্টৰ হওক, মিডিয়াম ইনভেষ্টৰ হওক, লাৰ্জ ইনভেষ্টৰ হওক, চবৰ কাৰণে সেবি আছেই। চ' প্ৰথম দুটা কাৰেক্ট হয়, থাৰ্ডটো ভুল হয়। চ' অপশ্যন এ হ'ব থাৰ্ড, কাৰণ ইয়াত থাৰ্ড আছে, কোনটো কাৰেক্ট দিছেতো। চ' ইয়াত যোনকেইটা আছে সেইকেইটা নহ'ব, ই উইল বি দ্য কাৰেক্ট আনচাৰ। এতিয়া চাওক, ইয়াত দিয়া আছে হংকঙৰ যোনখন ষ্টক মাৰ্কেট হয়, আমি সিহঁতক অভাৰটেক কৰিলোঁ, এণ্ড উই হেভ বিকাম দ্য 4th লাৰ্জেষ্ট ইকনমি বাই মাৰ্কেট কেপিটেলাইজেশ্যন ফৰ দ্য ফাৰ্ষ্ট টাইম। এইটো জানুৱাৰী 2024 নিউজ হয়, ঠিক আছে। Next, question number 9, তিনিটা statement দি আছে। Circular economy reduces the emission of greenhouse gases, এইটো কৈছে। তাৰপিছত যদি চাই, circular economy reduces the use of raw materials as input, এইটো কাৰেক্ট হয়, এইটো কাৰেক্ট হয়। Statement 3 যদি চাই, circular economy reduces wastage in the production process, এইটো কাৰেক্ট হয়। চ' আৰু যদি চাই আপুনি অপশ্যন কেইটাত ইয়াত which explains which, so চাওক, circular economy reduces the emission of greenhouse gases, এইটো overall যদি চাই ইয়াত এইটোও ছাপোৰ্ট কৰে, এইটো ছাপোৰ্ট কৰে। কাৰণ কিয়, গ্ৰীণহাউচ গেছ কেতিয়া কমিব আপোনাৰ, যেতিয়া আপুনি ৰ মেটেৰিয়েলবিলাক আপুনি নতুন ৰ মেটেৰিয়েল ইউজ কৰি নাথাকে ইনপুটৰ কাৰণে। চ' মেটেৰিয়েলখিনি আকৌ ৰিচাইকেল কৰি তেনেকৈ আপুনি ৰ মেটেৰিয়েল হিচাপে ইউজ কৰিব পাৰে। সেইকাৰণে এইটো সময়ত আপুনি ক'ব পাৰে যে চাৰ্কুলাৰ ইকনমি ৰিডিউচেছ দ্য ইমিশ্যন অফ গ্ৰীণহাউচ গেছেছ। তাৰ উপৰি যদি চাই, চাৰ্কুলাৰ ইকনমি ৰিডিউচেছ ৱেষ্টেজ ইন দ্য প্ৰডাকশ্যন প্ৰচেছ, সেইকাৰণেতো আমি ক'ব পাৰোঁ যে যিহেতুকে ৱেষ্টেজ কম হয়, সেইকাৰণে কি হয়, ইট অলছ' লিডছ টু ৰিডাকশ্যন ইন দ্য গ্ৰীণহাউচ গেছেছ। চ' ষ্টেটমেণ্ট 2 and 3 উইল এক্সপ্লেইন 1. চ' ইয়াত যদি চাই 2 and 3 are correct, but only one নহয়, both of them will explain statement 1. So answer কি হ'ব, option A will be the correct answer. Okay. Next আমি চাম question number 10. Question number 10ত দিছে আপোনাৰ, এইটো ইকনমিক্সৰ হয়। Capital receipts are create a liability or cause a reduction in the assets of the government. Capital receiptsৰ কথা কৈছে, ঠিক আছে। চ' এইটো কাৰেক্ট হয়, capital receipt কি কৰে, লাইবিলিটি মানে কজ কৰে, আৰু ইট অলছ' হেল্পছ ইন দ্য ৰিডাকশ্যন অফ এছেটছ ইন দ্য গভৰ্ণমেণ্ট, এইটো কাৰেক্ট হয়, ঠিক আছে। কেপিটেল এছেটছৰ কথা আপোনালোকে জানে চাগে। চ' আৰু তাৰপিছত যদি চাই, যেনেকৈ বৰিংছ এণ্ড ডিছইনভেষ্টমেণ্টছ আৰ কেপিটেল ৰিচিপ্টছ, ঠিক আছে। চ' বৰিং যোনবিলাক গভৰ্ণমেণ্টে কৰে আৰু ডিছইনভেষ্টমেণ্ট যোনবিলাক কৰে, এইবিলাকো কেপিটেল ৰিচিপ্ট হয়, এইটো কাৰেক্ট হয়। তাৰপিছত ইণ্টাৰেষ্ট ৰিচিভ অন লোনছ ক্ৰিয়েট এ লাইবিলিটি অন দ্য গভৰ্ণমেণ্ট, এইটো চাওক। ইণ্টাৰেষ্ট ৰিচিভ যোনবিলাক মানে ইণ্টাৰেষ্ট যোনবিলাক আপোনাৰ লোনত পায় মানে গভৰ্ণমেণ্টে, ঠিক আছে,
এইটো আপোনালোকৰ কোনো লাইবিলিটি ক্ৰিয়েট নকৰে, মনত ৰাখিব। ইয়াত লাইবিলিটি ক্ৰিয়েট কৰে বুলি কৈছে, ক্ৰিয়েটছ, বাট একচুৱেলি এইটো হ'লে ইণ্টাৰেষ্ট ৰিচিভ অন লোনছ ডাজ নট ক্ৰিয়েট এ লাইবিলিটি অন দ্য গভৰ্ণমেণ্ট। অ'কে, চ' অপশ্যন 3টো কাৰেক্ট, মানে আই মিন ষ্টেটমেণ্ট 3টো কাৰেক্ট ভুল হয়। চ' 1 and 2 আৰ কাৰেক্ট, চ' আনচাৰ কি হ'ব? অপশ্যন এ। এতিয়া চাওক কেপিটেল ৰিচিপ্টছ কি হয়, ইয়াত আপুনি চাব পাৰে কেপিটেল ৰিচিপ্টছ ৰিফাৰ টু দ্য ইনকামিং cash flows or receipts originating from the sale of fixed assets. Capital মানে কি হয় আপোনাৰ? চাওক এতিয়া আপোনালোকে জানে কেপিটেল আৰু ৰেভিনিউ দুটা বস্তু থাকে। কেপিটেল মানে কি? চ' আপুনি ক'ব পাৰে, চাওক ইয়াত কেপিটেলত কি হয় আপোনালোকৰ, দে লিড টু লাইক এছেট ক্ৰিয়েশ্যন। অ'কে, চ' এছেট ক্ৰিয়েশ্যনৰ লগত জড়িত হয় এছেট ক্ৰিয়েশ্যন অৰ লাইবিলিটিজ। চ' এছেট ক্ৰিয়েশ্যনত কি হ'ব আপোনাৰ? কেপিটেল ৰিচিপ্টছত আপোনালোকৰ যোনবিলাক আপোনালোকৰ ধৰক লাইক যোনবিলাক আপোনাৰ কেছ ফ্ল'জ হয় ডিউ টু চেল। এতিয়া ধৰক গভৰ্ণমেণ্টৰ এটা ইনফ্ৰাষ্ট্ৰাকচাৰ আছিলে, গভৰ্ণমেণ্টে এইটো চেল কৰিলে, তাৰপৰা যোনটো পইচা পাব সেইটো কেপিটেল ৰিচিপ্ট বুলি আপুনি ক'ব পাৰে, ঠিক আছে। বা গভৰ্ণমেণ্টৰ কিবা শ্বেয়াৰ আছে কোনোবা কোম্পানীত বা ডেপছ আছে উইচ আৰ নন ৰিকাৰিং, সেইবিলাক কি হয় আপোনাৰ কেপিটেল ৰিচিপ্টছত পৰে। আৰু কেপিটেল ৰিচিপ্টছৰ কাৰণে কি হয় আপোনালোকৰ এছেট ক্ৰিয়েশ্যন হয় এণ্ড ইট অলছ' লিডছ টু ক্ৰিয়েশ্যন অফ লাইবিলিটি। কেপিটেল এছেট ক্ৰিয়েশ্যনত কিন্তু আপোনাৰ কি হয়, লাইবিলিটি ক্ৰিয়েট হয়। কিন্তু আপুনি যদি চাই যোনবিলাক ইণ্টাৰেষ্ট যোনবিলাক গভৰ্ণমেণ্টে পায় লোন, মানে ইণ্টাৰেষ্ট মানে কি হয়, কিছুমান গভৰ্ণমেণ্টে ধৰক লোন দিছে, ঠিক আছে, আৰু এই লোনৰ ওপৰত কিছুমান ইণ্টাৰেষ্ট পায় গভৰ্ণমেণ্টে, সেইবিলাকে কি কৰে, সেইবিলাকে আপোনাৰ লাইবিলিটি ক্ৰিয়েট নকৰে। কিন্তু গভৰ্ণমেণ্টে যদি কিবা এটা ধৰক আপোনালোকৰ ধৰক কেপিটেল বনালে, ফিক্স কেপিটেল বনাইছে, ঠিক আছে, চ' সেইটো সময়ত কি হয়, গভৰ্ণমেণ্টৰ কিছুমান লাইবিলিটি আহি যায় তাৰ ওপৰত। এতিয়া আৰু এটা আপুনি কেপিটেল ৰিচিপ্টৰ উদাহৰণ যদি আমি কওঁ, যেনেকৈ গভৰ্ণমেণ্টে কেতিয়াবা কি কৰে, বৰিং কৰে, কাৰোবাৰ পৰা ধাৰ লয় বা কিছুমান কোম্পানী ডিছইনভেষ্ট কৰে, ঠিক আছে, ডিছইনভেষ্টমেণ্ট কৰে। চ' সেইবিলাকত কি হয় আপোনালোকৰ, ডিছইনভেষ্টমেণ্ট কৰিলে আপোনালোকৰ ইট ক্ৰিয়েটছ লাইবিলিটি, ঠিক আছে। চ' সেইকাৰণে আপুনি ক'ব পাৰে দিজ আৰ এক্সাম্পলছ অফ কেপিটেল ৰিচিপ্টছ। অ'কে, চ' জাষ্ট এটা ক্লিয়াৰ আইডিয়া হৈ ল'ব লাগে কেপিটেল ৰিচিপ্ট কাক কয়, ৰেভিনিউ ৰিচিপ্ট কাক কয়, ঠিক আছে। চ' সেইটো আপুনি জানিলে এইটো ধুনীয়াকৈ চল্ভ কৰিব পাৰিব যে কেপিটেল ৰিচিপ্টছ ক্ৰিয়েট লাইবিলিটি এণ্ড কজ এ ৰিডাকশ্যন ইন দ্য এছেটছ অফ দ্য গভৰ্ণমেণ্ট, কাৰেক্ট হয়। আৰু কেপিটেল বৰোয়িং এণ্ড ডিছইনভেষ্টমেণ্ট এইবিলাক কি হয়, কেপিটেল ৰিচিপ্টছ হয়। ইণ্টাৰেষ্ট ৰিচিভ অন লোন এইটোৱে লাইবিলিটি ক্ৰিয়েট নকৰে, ঠিক আছে। চ' আনচাৰ কি হ'ব? অপশ্যন এ। নেক্সট এইখিনিলৈকে আমাৰ 10টা ইকনমিক্সৰ আছিলে। এতিয়া আমি চাম এতিয়া হিষ্ট্ৰী কিছুমান কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো কৈছে ৰাজা ৰামমোহন ৰয়ৰ ওপৰত, ঠিক আছে। চ' ৰাজা ৰামমোহন ৰয়ৰ কথা কৈছে যে হি পজেছ গ্ৰেট লাভ এণ্ড ৰেচপেক্ট ফৰ ট্ৰেডিশ্যনেল ফিলচফিকেল চিষ্টেমছ অফ দ্য ইষ্টত। চ' কাৰেক্ট হয়। চ' তেখেতে ৱেষ্টক ফ'ল' কৰা নাছিলে, ৰাইট। তেখেতে অলপ মডাৰ্ণিজমত বিলিভ কৰিছিলে, বাট দেট ডাজ নট মিন যে তেখেতে লাইক ইউ কেন চে লাইক কমপ্লিটলি তেখেত মানে ইষ্টৰ ফিলচফিকেল চিষ্টেম বা ট্ৰেডিশ্যন চিষ্টেমছবিলাকক ৰেচপেক্ট কৰা নাছিলে, তেনেকুৱা নহয়, ঠিক আছে। চ' ডেফিনেটলি হি had love and respect for the traditional systems of the East. So correct হয়। Second, he desired his countrymen to accept rational and scientific. তেখেতে কৈছিলে যে অন্ধবিশ্বাসবিলাক নকৰিব, ঠিক আছে। চ' ৰেচনেল এণ্ড চাইণ্টিফিক এপ্ৰ'চবিলাক এডপ্ট কৰিব কৈছিলে এণ্ড ফ'ল' কৰিব দিছিলে প্ৰিন্সিপল অফ হিউমেন ডিগনিটি এণ্ড ছ'চিয়েল ইকুৱেলিটি অফ অল মেন এণ্ড হিউমেন। চ' উইচ আৰ কাৰেক্ট কৰিছে, বোথ আৰ কাৰেক্ট। অ'কে, চ' এইটো সকলোৱে জানিব অলপ কমন চেঞ্চ ইউজ কৰিলে। এতিয়া যেনেকৈ ৰাজা ৰামমোহন ৰায়ে চাইণ্টিফিক টেম্পাৰ ডেভেলপ কৰিব গৈছিলে, লজিকেল থিংকিং ডেভেলপ কৰিছিলে, ঠিক আছে। যেনেকৈ আমাৰ তেখেতে ক্ৰিটিচাইজ কৰিছিলে আইডলেট্ৰি যোনটো হয় আমি মূৰ্তি পূজা কৰোঁ, পলিথিজম, বহুতখিনি বেলেগ বেলেগ ভগৱান, ঠিক আছে। তাৰপিছত ক্লেৰিকেলিজম, এইবিলাক বস্তু তেখেতে অপ'জ কৰিছিলে, বাট ষ্টিল হি হেড গ্ৰেট ৰেচপেক্ট ফৰ দ্য ট্ৰেডিশ্যনেল ফিলচফিকেল চিষ্টেমছ। সেইকাৰণে ফাৰ্ষ্ট ষ্টেটমেণ্টটো কাৰেক্ট হয়। তাৰ উপৰিও তেখেতে ইণ্ডিয়ান ছ'চাইটিক কি কৰিছিলে, হি ট্ৰাইড টু like inculcate a rationalist and scientific approach of the West to bring the Indian society out of the stagnation, ঠিক আছে। চ' কিছুমান ৰিফৰ্মছ তেখেতে আনিছিলে সেইকাৰণে। এনিৱেজ, চ' কাৰেক্ট আনচাৰ কি হ'ব? কুৱেশ্যন নম্বৰ 11 অপশ্যন চি, বোথ 1 and 2। এতিয়া কুৱেশ্যন নম্বৰ 12 চাম। এইটো আপোনালোকৰ নন কঅপাৰেশ্যন মুভমেণ্টৰ লগত জড়িত হয়। চ' নন কঅপাৰেশ্যন মুভমেণ্টৰ লগত জড়িত হাউ মেনি অফ দ্য পাৰ্টছ অফ দ্য নন কঅপাৰেশ্যন মুভমেণ্ট কৰিছে, ঠিক আছে। ইয়াৰ ভিতৰত কোনকেইটা নন কঅপাৰেশ্যন মুভমেণ্টৰ পাৰ্ট হয়। চ' প্ৰথমটো কি কৰিছে আপোনালোকৰ, বয়কট অফ ল কোৰ্টছ এণ্ড ফৰেন ক্লথ, ঠিক আছে। চ' এইটো কাৰেক্ট হয়। তাৰপিছত যদি চাই অবজাৰভেঞ্চ অফ ষ্ট্ৰিক্ট নন ভায়লেঞ্চ, এইটো কাৰেক্ট হয়, নন ভায়লেঞ্চ থাকিবই লাগিব। তাৰপিছত এষ্টাব্লিছমেণ্ট অফ পঞ্চায়ত ফৰ ছেটলিং ডিছপিউটছ, এইটো নন কঅপাৰেশ্যন মুভমেণ্টৰ সময়ত হৈছিলে। বাট ৰিটেনশ্যন অফ টাইটেলছ এণ্ড অনাৰ্ছ উইদাউট ইউজিং দেম ইন পাব্লিক, এইটো কি হয়, গুড হয় ষ্টেটমেণ্ট, ঠিক আছে। চ' কাৰণ এইটো নন কঅপাৰেশ্যন মুভমেণ্টৰ পাৰ্ট নহয়। চ' ৰিটেনশ্যন অফ অনাৰ্ছ এণ্ড এইবিলাক যোনবিলাক হয়, এইবিলাক হোৱা নাছিলে নন কঅপাৰেশ্যন মুভমেণ্টত, ঠিক আছে। ইনফেক্ট ৰিনাউন্সিয়েশ্যন অফ লাইক ইউ কেন চে ৰিনাউন্সিয়েশ্যন হৈছিলে অফ টাইটেলছ এণ্ড ষ্টেট অনাৰ্ছবিলাক হৈছিলে। অ'কে, ৰিটেনশ্যন নহয়। ৰিটেনশ্যন মানে কি হয়, ধৰি ৰখা, ঠিক আছে। ইনফেক্ট
মানুহে কি কৰিছিলে টাইটেলছ এণ্ড অনাৰ যোনবিলাক আছিলে সেইবিলাক কি কয় ৰিনাউন্স কৰিছিলে ৰিনাউন্স মানে কি সিহঁতে গিভ আপ কৰিছিলে ৰিটেনশ্যন মানে কি ধৰি ৰাখা চ' অবভিয়াছলি নন কৰ্পৰেশ্যন মুভমেণ্টত কি হৈছিলে ৰিনাউন্সিয়েশ্যন হৈছিলে ন টাইটেলছ এণ্ড অনাৰ চ' statement 3 to ভুল হ'ব ঠিক আছে চ' কেইটা কাৰেক্ট হ'ব ইয়াত 1 2 3 তিনিটা চ' only 3 will be correct so that means only 3 were part of the NCM next যদি চাই আপুনি question number 13 আৰাঘাটা এই কুৱেশ্যনটো আহিয়ে থাকে মই যিমানবাৰ ইউপিএছচিত আগতো দেখিছোঁ আৰাঘাটাৰ কথা সুধিছে আৰাঘাটা কি হয় এইটো এটা পাৰ্টিকুলাৰ লাৰ্জ হুইল হয় উইথ আৰ্ট এণ্ড পটছ টাইড টু দ্য আউটাৰ এণ্ড অফ ইটছ স্পোক মানে এনেকুৱা টাইপৰ থাকিব আপুনি এনেকৈ ভাবিব পাৰে এটা লাৰ্জ হুইল হয় তাৰ যোনবিলাক বাহিৰৰ স্পোক এনেকৈ ওলোৱা থাকে ঠিক আছে এইটো ইৰিগেশ্যনত ইউজ কৰিছিলে আগতে ইয়াতে কিছুমান ধৰক আপোনাৰ তেনেকুৱা সৰু সৰু বাকেটৰ নিচিনা বস্তু লগোৱা থাকে আৰু কি কৰে এইবিলাকে চ' এইটো ঘূৰি থাকিব ধৰক ছাপ'জ ধৰি লওক এণ্টি ক্লকৱাইজ ঘূৰি থাকিব এনেকৈ ঘূৰাৰ পিছত কি হ'ব এই ছাপ'জ মানে কিবা এটা পানী বা ধৰক ৱাটাৰ ষ্ট্ৰীম এটা আছে ঠিক আছে তাতে থৈ দিব ধৰক পানীবিলাক লৈ লৈ যেতিয়া ঘূৰি পেলাই আকৌ ইপিনে আহিব তেতিয়া কি হ'ব পানীটো ইপিনে পৰিব কিছুমান ধৰক তেনেকুৱা বস্তুটো চ' ইয়াৰ পৰা কেনেল খান্দিব চ' পানীখিনি ইয়াত ৰিভাৰৰ পৰা উঠাই পেলাই কি কৰিব এই কেনেলটো দি ইয়াত এনেকৈ পানীখিনি পৰিব ওপৰলৈ যেতিয়া আহিব গ্ৰেভিটিৰ কাৰণে এনেকৈ পৰি যাব আকৌ তললৈ যেতিয়া বস্তুটো যাব আকৌ পানীটো ফিল হৈ পেলাই আকৌ এনেকৈ কৰি আকৌ ধৰক কেনেলটোত পেলালে চ' এনেকৈ এইটো বস্তু চলি থাকে ঠিক আছে চ' দিছ ইজ এ লাৰ্জ হুইল উইথ আৰ্ট এণ্ড পটছ টাইড টু দ্য আউটাৰ এণ্ডছ অফ ইটছ স্পোকছ ঠিক আছে আৰু আৰা মানে কি হয় আৰা মানে স্পোক আৰা ঘাট্টা মানে বুজি পাইছে ঘট যোনটো আমি কওঁ পট অ'কে চ' তাক পাৰ্চিয়ান হুইল বুলিও কয় আৰু নেক্সট কুৱেশ্যন আমি চাওঁ কুৱেশ্যন নম্বৰ 14 ইয়াত কৈছে which of the following ancient rulers to decide assume the title Matta Vilasa Vichitra Chitta and Gunabhara ঠিক আছে চ' গুণাভাৰা এইটো কোনে লৈছিলে গোটেইকেইটা টাইটেল লৈছিলে মহেন্দ্ৰ বৰ্মন মানে দ্য ফাৰ্ষ্ট মহেন্দ্ৰ বৰ্মন দ্য ফাৰ্ষ্টে কৰিছিলে চ' মহেন্দ্ৰ বৰ্মনৰ কথা যদি চাই আপোনালোকে হি ৱাজ এ পল্লৱা কিং আৰু তেখেতে বেলেগ বেলেগ টেম্পলছ বনাইছিলে ঠিক আছে যেনেকৈ পানামালাই মদনগাপট্টু কাঞ্চিপুৰম এইবিলাক বনাইছিলে ঠিক আছে আৰু যদি চাই তেখেতে এখন নিজেও মানে এখন নাটক লিখিছিলে ওৱান এক্ট প্লে ঠিক আছে চ' নামটো কি আছিলে মাত্তা বিলাসা পৰমহংসা ঠিক আছে চ' যদি জানে ভাল কথা নহ'লে এৰি দিব পাৰে এনেকুৱা কুৱেশ্যন ডাইৰেক্ট কুৱেশ্যন হয় ফাহিয়ানৰ ওপৰত কুৱেশ্যন আহিছিলে ফাহিয়ান দ্য চাইনিজ পিলগ্ৰিম ট্ৰেভেল টু ইণ্ডিয়া ডিউৰিং দ্য ৰেইন অফ কাৰ সময়ত ফাহিয়ান ট্ৰেভেল কৰিছিলে চন্দ্ৰগুপ্ত দ্য ছেকেণ্ডৰ সময়ত অ'কে এইটো বহুত ইজি কুৱেশ্যন হয় যদি আপোনালোকে জানে এনেকুৱা ফৰেইন ট্ৰেভেলাৰ্ছবিলাক চাই ল'ব ভালকৈ ফাহিয়ান হওক হিউৱেনচাং হওক ঠিক আছে চ' হৰ্ষবৰ্ধনৰ সময়ত আহিছিলে ধৰক আমাৰ ভাস্কৰ বৰ্মনৰো জড়িত হিউৱেনচাঙৰ ওপৰত চ' তেনেকুৱা কিছুমান কুৱেশ্যন দি দিব পাৰে APSC-টো তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 16 যদি চাই আপোনালোকে জানে কিংডম অফ শ্ৰীবিজয়া কিংডমৰ ওপৰত আমাৰ ভাৰতৰ যোনটো আপুনি ক'ব পাৰে চোলা ডাইনেষ্টি হয় সিহঁতে মানে তাত এটা এক্সপিডিশ্যন লিড কৰিছিলে আৰু শ্ৰীবিজয়া আইলেণ্ডটো জিকিছিলে ঠিক আছে শ্ৰীবিজয়া আইলেণ্ড যদি চাই ইজ এ পাৱাৰফুল ষ্টেট এণ্ড ইট ৱাজ ৰুল্ড which ruled the শ্ৰীবিজয়া যোনটো কিংডম আছিলে ইট ৰুল্ড দ্য মালায়া পেনিনচুলা সুমাত্ৰা জাভা এণ্ড নেবাৰিং আইলেণ্ডছ চ' কোনে এক্সপিডিশ্যনটো লিড কৰিছিলে অবভিয়াছলি চোলা হ'ব লাগিব চোলা ইয়াত কোন আছে ৰাজেন্দ্ৰ চোলা ৰাজেন্দ্ৰ চোলা দ্য ফাৰ্ষ্ট অ'কে তেখেত আছিলে নেক্সট কুৱেশ্যনটো আছে আপোনালোকৰ ইয়াত কেইটামান টেৰিটৰীৰ কথা কৈছে আৰু এই টেৰিটৰী দি কোনখন ৰিভাৰ ফ্ল' কৰে সেইটো কথা কৈছে ঠিক আছে চ' এইটো বুজিবলৈ কাৰণে চাওক দিজ আৰ এনচিয়েণ্ট টেৰিটৰীজ এইবিলাক আপোনাৰ মহাজনপদ হয় ঠিক আছে যেনেকৈ আচমকা কাম্বোজা অৱন্তী কোচালা চ' ইয়াত যদি চাই কেইটা পেয়াৰ কাৰেক্টলি মেচ হয় সেইটো কুৱেশ্যন সুধিছে ঠিক আছে এইটো বুজিবলৈ কাৰণে চাওক ইয়াত আমি চাই লওঁ মেপখনত চাওঁ এতিয়া চাওক আচমকা ক'ত আছে আপোনালোকৰ ইটছ চামৱেৰ এইখিনিতে আছে ৰাইট গোদাবৰী নদীৰ ওচৰত আৰু ইয়াত যদি চাই আচমকা আপুনি আজি মডাৰ্ণ ডে মহাৰাষ্ট্ৰৰ যোনটো লোৱাৰ পাৰ্ট হয় কৰ্ণাটকা আপাৰ পাৰ্ট সেই পাৰ্টটোত হয় বুলি ধৰিব পাৰে আৰু তাত আপোনালোকৰ গোদাবৰী নদীখন গৈছে চ' আচমকা যোনটো হয় মহাজনপদটো ঠিক আছে তাত গোদাবৰী নদীখন গৈছিলে নেক্সট কম্বোজ ক'ত আছে আপোনালোকৰ কম্বোজ চামৱেৰ আপোনালোকৰ এইখিনিতে আছে ঠিক আছে চ' কম্বোজৰ কথা যদি আপুনি চাই তেতিয়াহ'লে কম্বোজত কোনখন নদী গৈছিলে কম্বোজত আপোনালোকৰ যোনখন নদী গৈছিলে চাওক ইয়াত লিখা আছে কম্বোজ ইট ইনক্লুডেড এৰিয়া এৰাউণ্ড দ্য ৰাজৌৰি ডিষ্ট্ৰিক্ট যোনখন হয় আজিৰ দিনত ঠিক আছে ইনক্লুডিং দ্য হাজাৰা ডিষ্ট্ৰিক্ট অফ দ্য নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিন্স অফ পাকিস্তান ঠিক আছে চ' চামৱেৰ আপুনি ক'ব পাৰে ওপৰ পিনে আছিলে নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ প্ৰভিন্সৰ পিনে চ' তাত এখন পাৰ্টিকুলাৰ নদী গৈছিলে উইচ ইজ ন'ন এজ শিপ্ৰা লিখি ল'ব পাৰে চৰি এইখন নহয় ইয়াত অপশ্যনটো আমি চাই লওঁ কম্বোজত কি দিছিলে কম্বোজৰ এগেইনষ্টত বিপাশা দিছে ৰাইট চ' বিপাশা নহয় আচমকা ইজ কাৰেক্ট গোদাবৰী এইখন বিপাশা নহয় ঠিক আছে তাৰপিছত আমি চাওঁ নেক্সট কোচালা অৱন্তী দুটা কিংডম আছে অৱন্তীৰ যোনখন নদী গৈছে আৰু অৱন্তী আমাৰ ক'ত আছে ইয়াত আছে মলুৱা প্লেটিৰ ওচৰত ৰাইট চ' তাত এখন নদী গৈছিলে আপোনাৰ এনচিয়েণ্ট নদী যাক শিপ্ৰা নদী বুলি কয় ঠিক আছে শিপ্ৰা চ' মনত ৰাখিব পাৰে
আৰু যদি চাই আৱন্তী ৰিজনটো দুটা পাৰ্টত ডিভাইড আছিলে, মহিষ্মতি এণ্ড উজ্জয়িনী, ঠিক আছে। চ' মহিষ্মতি আপোনালোকে শুনিছে যে মহিষ্মতি সাম্ৰাজ্য এই পাৰ্টটোতে আছিলে চামৱেৰ। দুটা পাৰ্টত ডিভাইড আছিলে আপোনালোকৰ, চেদি এটা বেলেগ কিংডম হৈ যায়। চ' এই মোষ্ট প্ৰবলি এনেকুৱা আছিলে চাগে। চ' এই পাৰ্টটো আপোনালোকৰ ওপৰ পাৰ্টটো উজ্জয়িনী আছিলে আৰু তলৰ পাৰ্টটো মহিষ্মতি আছিলে চামৱেৰ নৰ্দাৰ্ণ আন্ধ্ৰপ্ৰদেশৰ ওচৰত, ঠিক আছে। তাৰপিছত তাত এখন নদী ফ্ল' হৈছিল, তাৰ নাম শিপ্ৰা হয়, ঠিক আছে। চ' আৱন্তীত ইয়াত আমি চাওঁ এতিয়া কি দিছে, মহানদী। আৱন্তীত মহানদী নাছিলে, ঠিক আছে, দিছ ইজ ৰং। আৰু নেক্সট আমি চাম কিবা কি থাকিলে আমাৰ কম্বোজ চালোঁ আমি। কম্বোজটো এইটো নহয়, আমি দেখিছোঁ বিপাশা, দুটাটো ভুল হ'লেই। কোচালা চাৰায়ু নদী হয়, ঠিক আছে। কোচালা আমি চাই লওঁ ক'ত আছে, কোচালা ইয়াত আছে, ৰাইট। আপুনি ইয়াত দেখা পাব। চ' বিহাৰৰ চামৱেৰ এৰাউণ্ড বিহাৰত আছিলে। কিংডম অফ কোচলা ৱাজ বাউণ্ডেড বাই দ্য গোমতি অন দ্য ৱেষ্ট, ঠিক আছে। চ' গোমতি নদীখন ৱেষ্টৰ পিনে আছিলে, এণ্ড চাৰ্পিকা অৰ চান্দিকা চাই বুলি কয় চাউথ। আৰু চাৰায়ু নদী ডিভাইডেড দ্য কিংডম ইনটু নৰ্দাৰ্ণ এণ্ড চাউদাৰ্ণ, মানে দুটা পাৰ্ট আছিলে কোচলা, এটা নৰ্থ কোচলা বুলি কয়, এটা চাউদাৰ্ণ কোচলা কিংডম বুলি কয়, ঠিক আছে। চ' যোনখন আপোনালোকৰ চাৰায়ু নদী হয় দুটা পাৰ্টত ডিভাইড কৰিছিলে। যোনটো আপোনালোকৰ চাৰায়ু নদীৰ নৰ্দাৰ্ণ পাৰ্টটো ডিভাইড কৰিছিলে সেইটোক কি বুলি কয়, নৰ্দাৰ্ণ কোচলা কয়, ঠিক আছে। চ' নৰ্দাৰ্ণ কোচলা চাওক ইয়াত মই দেখাই আছোঁ, চাৰায়ু নদী এনেকৈ ডিভাইড কৰিছে কোচলাখনক। এই নৰ্দাৰ্ণ পাৰ্টটো নৰ্দাৰ্ণ কোচলা, এইটো চাউদাৰ্ণ কোচলা। নৰ্দাৰ্ণ কোচলা যোনটো হয় তাৰ কেপিটেল হ'ল আপোনালোকৰ, আপুনি ক'ব পাৰে ইয়াত লিখা আছে নৰ্দাৰ্ণ কোচলাৰ কেপিটেল কি হয় আপোনালোকৰ, ইয়াত চাওক শ্ৰাৱস্তি। শ্ৰাৱস্তি ৱাজ কেপিটেল অফ নৰ্দাৰ্ণ কোচলা। এণ্ড যদি চাই চাউদাৰ্ণ কোচলাৰ কেপিটেল কি হয়, কুশাৱতী। চ' এটা লিখি ৰাখিব, শ্ৰাৱস্তি কেপিটেল কি হয়, নৰ্দাৰ্ণ কোচলাৰ কেপিটেল হয়। কাৰণ আমি কি কৰোঁ ইউজুৱেলি মাহত জনপদখিনি পঢ়ি যাওঁ, আস্মকা, কাম্বোজা, আৱন্তী, কোচালা, কুৰু, ঠিক আছে, যিমান আছে সেইবিলাক পঢ়ি যাওঁ, কেপিটেলছখিনি পঢ়ি যাওঁ। কিন্তু কেতিয়াবা কি হয়, এতিয়া কিছুমান নদীয়ে ধৰক কোচালা বা তেনেকুৱা মহাজনপদখিনিকো জনপদত ডিভাইড কৰে। আৰু নৰ্দাৰ্ণ কোচলা চাউদাৰ্ণ কোচলা বেলেগ হয়। নৰ্দাৰ্ণ কোচলা আপোনাৰ কেপিটেল কি হয়, আমি ইয়াত চালোঁ ইটছ শ্ৰাৱস্তি, আৰু চাউদাৰ্ণ কোচলাৰ কেপিটেল কি হয়, কুশাৱতী, ঠিক আছে। এইবিলাক কথা কাৰণে জনা ভাল। চ' আমি দেখিলোঁ যে যি নহওক কোচলাৰ যোনখন হয় নদী, চাৰায়ু নদী ডিভাইড কৰে কোচলা, কিন্তু নৰ্দাৰ্ণ এণ্ড চাউদাৰ্ণ কোচলা। চ' অপশ্যন 4 and 1 are correct. So ইয়াত যদি চাই how many pairs are correctly matched কৰিছে, so only 2 pairs are correctly matched here. Next আমি চাম question number 18, first Gandharva Mahavidyalaya, ঠিক আছে। যোনখন কি হয় গন্ধৰ্বা, ইটছ ৰিলেটেড টু গন্ধৰ্ভছ। গন্ধৰ্ববিলাক কিহৰ কাৰণে জনা যায়, ফৰ মিউজিক, ঠিক আছে। চ' ইন্দ্ৰৰ সভাত যোনবিলাক থাকে ধৰক মিউজিচিয়ান, সেইবিলাকক গন্ধৰ্ভ কয়, আমি জানো, ঠিক আছে। চ' গন্ধৰ্ভছবিলাক গন্ধৰ্ব লোকো থাকে এনেকৈ কয় আৰু বেলেগে, বাট দে আৰ ৰিলেটেড টু মিউজিক, মনত ৰাখিব। চ' মিউজিক গন্ধৰ্বা মহাবিদ্যালয় কি হৈছে, মিউজিক ট্ৰেইনিং স্কুল। ইট ৱাজ ছেট আপ ইন 1901 বাই বিষ্ণু দিগম্বৰ পলুস্কাৰ, ঠিক আছে। নামটো মনত ৰাখিব, বিষ্ণু দিগম্বৰ পলুস্কাৰ। চ' ইন ৱেৰ, এতিয়া চাওক গন্ধৰ্বা মহাবিদ্যালয় ক'ত লোকেটেড আছে সেইটো সুধিছিলে, মনত ৰাখিব ইটছ লোকেটেড ইন লাহোৰ, অ'কে। এনেকুৱা কুৱেশ্যনৰ উপায় নাই আৰু আপোনালোকে মনত ৰাখিবই লাগিব, তাত কোনো ইলিমিনেশ্যন কথা নাই, যদি নাজানে আপুনি লিভ এৰিব পাৰে। Ashokan inscription suggested Pradeshika, Rajuka and Yukta were important officers. So Pradeshika, Rajuka, Yukta এইবিলাক কিহৰ অফিচাৰ আছিলে, ৰাজুকা, মই যিমানটো জানো ৰাজুকা, Yukta একেটা শুনিছিলোঁ, এইটো ডিষ্ট্ৰিক্ট লেভেলৰ হয়, ঠিক আছে। Pradeshika এতিয়া মনত ৰাখিব, Pradeshika, Rajuka and Yukta are important official at the district level. আৰু এইটো ৰেফাৰেঞ্চ ক'ত আছে আপোনালোকৰ, যোনটো আশোকান ৰক এডিক্ট হয়, ৰক এডিক্ট নম্বৰ 3, তাত আপোনালোকৰ দি আছে যে এই Pradeshika, Rajuka আৰু Yukta অফিচাৰ্ছবিলাক কি কৰে, দে গো অন 5 years tour in order to instruct the people in Dhamma and other purposes, ঠিক আছে। তাৰপিছত চাওক নেক্সট কুৱেশ্যন নম্বৰ 20, with respect to non-cooperation movement in the statement দিছে which are each of the following statements are correct. So প্ৰথমতে কি দিছে, the Congress declared the attainment of Swaraj by all legitimate and peaceful means to be its objective, এইটো correct হয়। It was to be implemented in stages with civil disobedience and non-payment of taxes for the next stage only. If Swaraj did not come within a year, the government resorted to repression, এইটো correct হয়। So both the statements are correct, so option C is the correct answer, ঠিক আছে। এনেকুৱা কুৱেশ্যন আপোনালোকে জানিব অলপ কমন চেঞ্চ লগালে হৈ যায়। আচ্ছা, এইটো এটা ধুনীয়া কুৱেশ্যন দিছে, ইয়াৰ ভিতৰত নেটৰ মেম্বাৰ কেইটা হয়। এতিয়া আমাৰ চাওক নেটৰ মেম্বাৰ্ছখিনি আমি কথা জানো, 32টা টোটেল মেম্বাৰ আছে। লেটেষ্ট যোনবিলাক হৈছে আপোনালোকে জানে, ছুইডেন, ফিনলেণ্ডৰ কথা জানি ল'ব। কিন্তু এতিয়া কথাটো হ'ল যে আপোনালোকৰ এনেকুৱা কুৱেশ্যন আহিলে আপোনালোকে গোটেই দেশটো মুখস্থ কৰিব নোৱাৰে, ৰাইট। চ' এতিয়া ইফ ইউ টক এবাউট কোনকেইখন ইয়াত নহয় সেইটো সুধিছে, ঠিক আছে। চ' ফিনলেণ্ডৰ কথা আমি জানো, ছুইডেনে এতিয়ালৈকে পোৱা নাই, ফিনলেণ্ড আমাৰ ফিনলেণ্ডে পাইছে, ৰাইট। চ' ইয়াত আমি প্ৰথমতে চাই লওঁ কোনকেইখন বৰ্তমান কাৰেণ্ট মেম্বাৰ্ছ হয়।
এলফাবেটিক্যালি দিয়া আছে এলবেনিয়া, বেলজিয়াম, বুলগেৰিয়া, ঠিক আছে, কেনেডা, ক্ৰ'য়েছিয়া, চেক ৰিপাব্লিক, ডেনমাৰ্ক, এষ্টনিয়া, ফিনলেণ্ড, ঠিক আছে, তাৰপিছত ফ্ৰান্স, জাৰ্মানী, গ্ৰীচ, হাংগেৰী, ঠিক আছে, ইটালী, লেটভিয়া, লিথুৱেনিয়া, লাক্সেমবাৰ্গ, মণ্টেনিগ্ৰো, তাৰপিছত নেদাৰলেণ্ডছ, নৰ্থ মেচিডোনিয়া, নৰৱে, পোলেণ্ড, পৰ্তুগাল, ৰোমেনিয়া, স্লোভেকিয়া, ঠিক আছে, স্লোভেনিয়া, স্পেইন, ছুইডেন, টাৰ্কি, UK এণ্ড US, ঠিক আছে। চ' ইয়াত কুৱেশ্যনটোত যদি চাই উইচ অফ দ্য ফলোইং, ইয়াৰ ভিতৰত যদি চাই আপুনি উলিয়াব লাগিব কেইটা হয়, এট মিনছ কেইটা নহয়, প্ৰথমতে সেইটো জানিব লাগিব কেইটা নহয়। এতিয়া চাওক, ইফ ইউ টক এবাউট অষ্ট্ৰিয়া এণ্ড ছুইডেন, ইয়াত চাওক অষ্ট্ৰিয়া ইয়াত আছে, ছুইডেন ইয়াত আছে, এই দুখন কি হয় নিজৰ নট মেম্বাৰ্ছ অফ দ্য নেটো। বুলগেৰিয়া হয়, ক্ৰ'য়েছিয়া হয়, আৰু চাৰ্বিয়া হয়, নৰ্থ মেচিডোনিয়া হয়, বাট অষ্ট্ৰিয়া এণ্ড ছুইডেন নহয়। ছুইডেন এতিয়ালৈকে পোৱা নাই, যদিও চলি আছে কথা, ফিনলেণ্ডে পালে, ডেনমাৰ্কে পালে। চ' মানে নৰ্ডিক কাণ্ট্ৰিজৰ ভিতৰত ডেনমাৰ্ক, তাৰপিছত আপোনাৰ ফিনলেণ্ড, আৰু সেইকাৰণে এই কুৱেশ্যনটো দিছে, কাৰণ ছুইডেনে মানে পোৱাৰ কথা চলি আছেতো, বহুতে ভাবিছে পাই গ'ল নেকি, এইটো শুদ্ধ বুলি ভাবিব পাৰে, তেতিয়া ভুল হৈ যাব, ঠিক আছে। চ' কেইটা কাৰেক্ট হয়, চাৰিটা কাৰেক্ট হয়, ইয়াত দুটা ভুল। অষ্ট্ৰিয়া এণ্ড ছুইডেন আৰ নট কাৰেণ্ট মেম্বাৰ্ছ অফ দ্য নেটো। চ' কোনটো হ'ব অপশ্যন ডি। তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 22, Andes mountain passes through how many of the following, how many of the above countries? Andes mountain কোনকেইখন কাণ্ট্ৰি পাছ কৰে? চ' Andes mountain কথা যদি চাওঁ, it spreads across South America, right? চ' 7খন কাণ্ট্ৰি Andes mountain লগত জড়িত আছে, যেনেকৈ আৰ্জেণ্টিনা, বলিভিয়া, চিলি, কলম্বিয়া, ইকুৱেডৰ, পেৰু এণ্ড ভেনিজুৱেলা, ঠিক আছে। তাৰপিছত যদি চাই ব্ৰাজিল এণ্ড পাৰাগুৱেৰ লগত লিংক নহয়। চ' ইয়াত আমি গম পালোঁ যে ব্ৰাজিল আছে, পাৰাগুৱে আছে, এইকেইখনৰ লগত Andes mountain ব্ৰাজিল আৰু পাৰাগুৱে দি পাছ নহয়, কিন্তু বলিভিয়া দি হয়, কলম্বিয়া দি হয়, ইকুৱেডৰ দি হয়, ভেনিজুৱেলা দি হয়। চ' চাৰিটা কাৰেক্ট হয়। চ' আনচাৰ কি হ'ব লাগে? অপশ্যন চি হ'ব লাগে, ঠিক আছে। কিছুমান বস্তু মনত ৰাখিবই লাগিব, এতিয়া যেনেকৈ এণ্ডিছ মাউণ্টেইন কেইটা দি পাছ হয়, তেনেকৈ ৰকিজ মাউণ্টেইন কেইটা মানে কেইখন কাণ্ট্ৰি দি পাছ হয়, হিমালয়ান মাউণ্টেইন ৰেঞ্জৰ কথা আপুনি চাই ল'ব পাৰে, ঠিক আছে। এই গোটেইখিনি বস্তু চালে আপুনি গম পাব। অ'কে, দেন নেক্সট কুৱেশ্যন নম্বৰ 23, হাউ মেনি, এইটো জিঅ'গ্ৰাফি কুৱেশ্যন হয়। চ' হাউ মেনি অফ দিছ ইকুৱেটৰ পাছেছ? চ' এই তিনিটা লেক ৱাটাৰ বডিজৰ নাম দিছে। ইয়াত যদি চাই আপুনি ইকুৱেটৰ কাৰ থ্ৰুদি পাছ হয়। চ' লেক টাংগানিকা, এতিয়া এইবিলাক জানিব লাগিব ক'ত ক'ত আছে, ঠিক আছে। ক'ত নাইজেৰিয়াত আছে নে ক'ৰবাত মালাৱিত আছে, মানে আফ্ৰিকাৰ কথা দিছেতো, সেইকাৰণে টাংগানিকা যদি কথা কওঁ আমি, টাংগানিকা ইজ দ্য লাৰ্জেষ্ট লেক ইন দ্য আফ্ৰিকান গ্ৰেট ৰিফ ভেলী। চ' আফ্ৰিকাৰ যোনখিনি গ্ৰেট ৰিফ ভেলী লেকছখিনি আছে, তাৰ ভিতৰত আটাইতকৈ ক'ব পাৰে ওৱান অফ দ্য লাৰ্জেষ্ট লেক, অ'কে। আৰু যদি চাই লেক টাংগানিকাটো যদি বৰ্ডাৰিং কাণ্ট্ৰিজবিলাক চাই, মানে লেক টাংগানিকা চাৰিওপিনে কিছুমান কাণ্ট্ৰি আছে, যেনেকৈ টানজানিয়া, DRC, ডেম'ক্ৰেটিক ৰিপাব্লিক কংগো, বুৰুণ্ডি, জাম্বিয়া, এইবিলাকৰ চাৰিওপিনে। এতিয়া ধৰক লেক টাংগানিকা আছে, তাৰ ওচৰে পাজৰে ধৰক এইপিনে মেপখনো মনত ৰাখিব পাৰে আপোনালোকে, নৰ্থ ইষ্টৰ পিনে টানজানিয়া আছে, এইপিনে DRC আছে, ডেম'ক্ৰেটিক ৰিপাব্লিক অফ কংগো, ঠিক আছে, এনেকৈ বুৰুণ্ডি আছে, জাম্বিয়া আছে, ঠিক আছে, চামৰিয়াত বুৰুণ্ডি, জাম্বিয়া এনেকুৱা হয়। চ' এই চাৰিখন কাণ্ট্ৰি এনেকৈ টাচ কৰি আছে লেকটো, ঠিক আছে। চ' ইকুৱেটৰ পাছ নহয় পিনে, কুৱেশ্যনটো আছিলে ইকুৱেটৰ পাছ হয় নেকি। নেক্সট যদি চাই আপুনি লেক টনলে ছেপ। চ' টনলে ছেপ যদি চাই, এইটো লেক ক'ত আছে? ইটছ ইন দ্য কাণ্ট্ৰি অফ কম্বোডিয়া, অ'কে। চ' এইটো দিও পাছ নহয়। তাৰপিছত পট'ছ লাগুন যোনটো আছে, এইটো ব্ৰাজিলত আছে, ইয়াতো পাছ নহয়। চ' এইবিলাক জানিবলৈ কাৰণে আপুনি জাষ্ট এবাৰ ইকুৱেটৰ কোনকেইখন দেশ দি পাছ হয় ইমানটো জানিলেও হৈ যাব, কাৰণ তেতিয়া আপুনি আইডিয়া এটা পাব যে টাংগানিকা ক'ত আছে। টাংগানিকা আপোনালোকৰ যদি চাই, যোনটো ইকুৱেটৰ হয়, ইকুৱেটৰ আপোনাৰ তলৰ পিনে আছে টাংগানিকা, অ'কে। চ' ইকুৱেটৰ টাংগানিকা দি পাছ হোৱা নাই, তেনেকৈ আপুনি জানিব পাৰে টনলে ছেপ ক'ত আছে আপোনালোকৰ, কম্বোডিয়াত আছে, কম্বোডিয়াৰ তলত আছে। চ' কি হ'ব আপোনালোকৰ যোনটো ইকুৱেটৰ আছে, সেইটো আপোনাৰ 13 ডিগ্ৰী নৰ্থৰ পিনে আছে। ইকুৱেটৰ 13 ডিগ্ৰী নৰ্থৰ পিনে, ইকুৱেটৰ যদি ইয়াত 13 ডিগ্ৰী লেটিটিউডত আছে আপোনাৰ ক'ব পাৰে লেক টনলে ছেপ, ঠিক আছে, কম্বোডিয়াত আছে। তেনেকৈ আপোনাৰ কম্বোডিয়াত আছে। তেনেকৈ আপুনি ইয়াত চাওক পট'ছ লেক যোনটো আছে, এইটো ব্ৰাজিলত আছে, ঠিক আছে। ইট লাইজ চাউথ অফ দ্য ইকুৱেটৰ, মানে ইকুৱেটৰ চাউথৰ পিনে আছে, 32.12 ডিগ্ৰী বুলি ক'ব পাৰে। এইটো ক'ত আছে? পট'ছ লাগুন যোনটো আছে, এইটো ক'ত আছে? ইটছ ইন ব্ৰাজিল, অ'কে। আৰু এটা আমি চাইছিলোঁ কোনটো, লেক টাংগানিকা। টাংগানিকা ক'ত আছে? নৰ্থৰ পিনে আছে, এইটো ইকুৱেটৰ 6.25 ডিগ্ৰী। চ' বহুত ক্ল'জ দিছে অপশ্যনখিনি, এনেকুৱা টান হয়
কৰিবলৈ কাৰণে যদি আপোনালোকে একজেক্টলি নাজানে যে এই ৱাটাৰ বডিবিলাক কোনখন কাণ্ট্ৰিত আছে, যেনেকৈ লেক টাংগানিকাৰ কথা কৈছিলে, ঠিক আছে। চ' লেক টাংগানিকা ক'ত আছে আপোনাৰ, আই মিন এই কাণ্ট্ৰিখিনি ওচৰ পাজৰে 4খন কাণ্ট্ৰি আছে, অ'কে। চ' এনেকুৱা কুৱেশ্যন দিব পাৰে, জানিলে কৰিব, নহ'লে স্কিপ কৰিব পাৰে, কিছুমান কুৱেশ্যন এৰিবও লাগে, চব কুৱেশ্যন কৰাৰ দৰকাৰ নাই, ভুল হোৱাতকৈ ভাল। আচ্ছা, নেক্সট কুৱেশ্যন আছে আপোনালোকৰ টাৰ্মাৰিকৰ ওপৰত। 2022-23 ডেটা কিছুমান দিছে। প্ৰথম কৈছে ইণ্ডিয়া ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ এণ্ড এক্সপৰ্টাৰ অফ টাৰ্মাৰিক ইন দ্য ৱৰ্ল্ড, এইটো কাৰেক্ট হয়। মোৰ দেন 30 ভেৰাইটিজ টাৰ্মাৰিক গ্ৰো ইন ইণ্ডিয়া। আৰু যদি চাই আটাইতকৈ য়েছ, আপুনি যদি চাই মহাৰাষ্ট্ৰ, তেলেংগানা, কৰ্ণাটকা, তামিলনাডুত কি হয়, দিছ মেজৰ টাৰ্মাৰিক প্ৰডিউচিং ষ্টেটছ ইন ইণ্ডিয়া। অলৰে কাৰেক্ট। নেক্সট কুৱেশ্যন নম্বৰ 25, ইয়াত সুধিছে কণ্টিনেণ্টেল ড্ৰিফ্টৰ কেইটামান এভিডেন্সৰ কথা ইয়াত সুধিছে। এইটো জিঅ'গ্ৰাফি কুৱেশ্যন হয়। প্ৰথমটো কৈছে আপোনালোকৰ বেল্ট অফ এনচিয়েণ্ট ৰকছ ফ্ৰম ব্ৰাজিলিয়ান কোষ্ট মেচেছ উইথ দ'জ অফ দ্য ৱেষ্টাৰ্ণ আফ্ৰিকা, এইটো আমি জানো সঁচা, ট্ৰু হয়। দ্য গোল্ড ডিপজিটছ অফ ঘানা আৰ ডিৰাইভ ফ্ৰম ব্ৰাজিল when two continents lay side by side, এইটো শুদ্ধ হয়। Gondwana system of sediments of India is known to have its counterparts in 6 different land masses from the southern hemisphere, এইটো আমি দেখিছোঁ, হয়। অল আৰ কাৰেক্ট। চ' কি হ'ব ইয়াত, কোনটো অপশ্যন হ'ব, অল আৰ কাৰেক্ট হ'লে চি হ'ব, অ'কে। কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰীৰ কথা যদি চাওঁ, আলফ্ৰেড ৱেজনাৰে দিছিলে 1912 চনত। আৰু যদি চাই ইয়াত তেখেতে কৈছিলে যে আমাৰ এটা ছুপাৰ কণ্টিনেণ্ট আছে, এটা ছুপাৰ ৱাটাৰ বডি এটা আছিলে। চ' পেনজিয়া নাম দিছিলে তেখেতে ছুপাৰ কণ্টিনেণ্টটোৰ, ঠিক আছে। আৰু পেন্থালাছা নাম দিছিলে আপোনাৰ ছুপাৰ ৱাটাৰ বডিটো, অ'কে। চ' তাৰ উপৰিও এভিডেন্সেছখিনি আপুনি ইয়াত চাই ল'ব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 26, দুটা ষ্টেটমেণ্ট দিছে। প্ৰথমটো কৈছে এমাউণ্ট অফ ডাষ্ট পাৰ্টিকলছ ইন দ্য এটমস্ফিয়াৰ is more in the subtropical and temperate areas than in the equatorial, এইটো হয় কাৰণ ইকুৱেটৰিয়েল পোলাৰ ৰিজনত কি হয় আপোনালোকৰ ডাষ্ট পাৰ্টিকলছ কম্পেৰিটিভলি কম হয়, অ'কে, বিকজ অফ উইণ্ড একশ্যন। সাবট্ৰপিকেল এণ্ড টেম্পাৰেট কম্পেৰিটিভলি উইণ্ড একশ্যনখিনি কম হয় কাৰণে ডাষ্ট পাৰ্টিকলছ কি হ'ব, বেছি হ'ব। চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটো কাৰেক্ট হয়। ছেকেণ্ডটো কৈছে সাবট্ৰপিকেল এণ্ড টেম্পাৰেট এৰিয়াজ হেভ লেছ ড্ৰাই উইণ্ডছ, ঠিক আছে। লেছ ড্ৰাই উইণ্ডছ নহয়, সিহঁতৰ ড্ৰাই উইণ্ড বেছি আছে মোৰ, অ'কে। কাৰণ আপোনাৰ তাত বুজিছে চাগে ইকুৱেটৰ ওচৰ পাজৰ এৰিয়াবিলাকত কি হয় আপোনাৰ মইশ্চাৰ বেছি থাকে। চ' অ'কে, চ' লেছ নহয় ইয়াত, যেতিয়া ওপৰলৈ গৈ থাকিব ড্ৰাই উইণ্ড বাঢ়ি গৈ থাকে ইকুৱেটৰৰ পৰা, কাৰণ তাত মইশ্চাৰ কমি গৈ থাকে। চ' এইটো ষ্টেটমেণ্ট ভুল হ'ব। চ' ষ্টেটমেণ্ট 1 ইজ কাৰেক্ট বাট 2 ইজ নট কাৰেক্ট, এইটো হ'ব লাগে। চ' আনচাৰ কি হয়, আনচাৰ অপশ্যন চি হয়, অ'কে। নেক্সট কুৱেশ্যন নম্বৰ 27 আমি চাওঁ। ষ্টেটমেণ্ট 1 দিছে ইন জানুৱাৰী দ্য নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আইচোথাৰ্মবিলাক কি হয়, বেণ্ড কৰে টুৱাৰ্ডছ দ্য ইকুৱেটৰ while crossing the landmass and poleward while crossing oceans. এতিয়া মই বুজাই আছোঁ বস্তুটো কি হয়। ছাপ'জ এখন আৰ্থ হয়, এটা ইকুৱেটৰ আমাৰ। এতিয়া ছাপ'জ আপুনি ধৰি লওক ইয়াত লেণ্ডমাছ আছে, এইখিনিতে আমাৰ ধৰক লেণ্ডমাছ আছে। নৰ্দাৰ্ণ হেমিস্ফিয়াৰত লেণ্ডমাছ বেছি, ছাউদাৰ্ণ হেমিস্ফিয়াৰত লেণ্ডমাছ কম। ব্ৰাজিলৰ পাৰ্টটো আহি ধৰক আঁকি চোৱাৰ শ্বৰ্টকে। এতিয়া যদি জানুৱাৰী মাহত ধৰক, এতিয়া উই আৰ টকিং এবাউট জানুৱাৰী মানে উইণ্টাৰ, জানুৱাৰী মানে কি হয়, উইণ্টাৰ। চ' নৰ্দাৰ্ণ হেমিস্ফিয়াৰত কি কৈছে, নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আইচোথাৰ্মবিলাক বেণ্ড কৰে while ক্ৰছিং দ্য লেণ্ডমাছ, ঠিক আছে। যেতিয়া লেণ্ডমাছৰ মানে আইচোথাৰ্মবিলাক জানে নহয়, লাইনছ অফ য'ত আপোনাৰ টেম্পাৰেচাৰ সমান থাকে মানে এই পাৰ্টিকুলাৰ লেটিটিউডটো বা লাইনডালত। এতিয়া যেতিয়া এডাল ধৰক আপুনি মই আঁকিছোঁ শ্বৰ্টকে, এটা আইচোথাৰ্ম ডটেড লাইন দি আঁকিছোঁ। চ' পোলৱাৰ্ড আকৌ মাতি পিনে হ'লে এনেকৈ যায়, আকৌ বুজি পাইছেনে কথাটো, এনেকুৱা হয়। চ' বস্তুটো এনেকুৱা হয় যে আপোনাৰ এই আইচোথাৰ্মডাল যে মই আঁকিলোঁ, মাটিৰ ওপৰেদি যেতিয়া যায় নৰ্দাৰ্ণ হেমিস্ফিয়াৰ, তেতিয়া কি হয়, ইকুৱেটৰ পিনে বেণ্ড হয়। আৰু যেতিয়া পানী দি যায় তেতিয়া আপোনাৰ কোনপিনে গৈছে, মানে যেতিয়া পানী দি গৈছে তেতিয়া আপোনাৰ পোলৱাৰ্ড আইচোথাৰ্মডাল এনেকৈ ওপৰলৈ গুচি যায়। চ' এইটো কথাই কৈছে যে এইটো হয়নে, আৰু এইটো শুদ্ধ হয়, ঠিক আছে। আৰু যদি নেক্সটটো চাই ষ্টেটমেণ্ট 2টো যদি চাই, তেতিয়া কি কৈছে, ইন জানুৱাৰী দ্য এয়াৰ মুভছ অভাৰ দ্য অ'চিয়ানছ ইন ৱাৰ্মাৰ দেন অভাৰ দ্য লেণ্ডমাৰ্কছ ইন দ্য নৰ্দাৰ্ণ হেমিস্ফিয়াৰ। মানে কৈছে জানুৱাৰীত কি হয়, যোনবিলাক আপোনাৰ ইউ ন' দ্য এয়াৰ যোনটো থাকে মানে বতাহ যোনটো থাকে অভাৰ দ্য অ'চিয়ান, সেইটো কি হয়, ৱাৰ্ম হয়। দেন দ্য লেণ্ডমাৰ্কছ মানে কি হয়, ঠাণ্ডা দিনত উইণ্টাৰত কি হয় আপোনালোকে জানে চাগে যে এতিয়া মাটি আৰু পানীৰ যোনটো খেল হয় আপোনালোকে জানে চাগে যে মাটিত যেনেকৈ গৰম যিমান জল্দি হয় সিমান জল্দি ঠাণ্ডাও হয়। বাট পানীত কি হয় আপোনালোকৰ, পানীৰ ক্ষেত্ৰত যদি চাই গৰম হওঁতেও টাইম লাগে আৰু ঠাণ্ডা হওঁতেও টাইম লাগে। চ' উইণ্টাৰত কি হয় আপোনালোকৰ, উইণ্টাৰৰ সময়ত যোনবিলাক অ'চিয়ান হয় সেইবিলাক ৱাৰ্ম হৈ থাকে আৰু লেণ্ডবিলাক ঠাণ্ডা হৈ থাকে, ঠিক আছে। আৰু এইটো কাৰণৰ কাৰণে একচুৱেলি হৈছে, যেতিয়া আপোনালোকৰ অ'চিয়ানবিলাক কি হয় ৱাৰ্ম হৈ থাকে, তেতিয়া আপোনাৰ আইচোথাৰ্মডাল ওপৰ পিনে যায়গৈ পিনে পোলৱাৰ্ড। আৰু যেতিয়া লেণ্ডবিলাক কি হয়, লেণ্ডমাছখিনি ঠাণ্ডা হৈ থাকে, তেতিয়া আইচোথাৰ্মডাল কি হয় ইকুৱেটৰ পিনে যায়, ঠিক আছে।
that means statement 2 এ 1 ক explain কৰিছে correctly. So answer কি হ'ব? Statement 1 and 2 are correct. It is out. But statement 2 does not explain statement 1. কিন্তু চাওক এইটো মই কথাটো ক'লো যে ইয়াৰ কাৰণে হয় ফেনোমেনটো, বাট ষ্টিল আপুনি যদি চাই এইটো ক্লিয়াৰ নহয় বস্তুটো, ঠিক আছে, কাৰণ বহুতখিনি বস্তু আৰু কিছুমান ফেক্টৰ্ছ ডিপেণ্ড কৰে। ইয়াত চাওক আমি এক্সপ্লেনেশ্যনটো চাই ল'ম। চ' আনচাৰ কি হ'ব? অপশ্যন বি হ'ব। 1 and 2 দুইটাই কাৰেক্ট হয় লিটাৰেলি, বাট 2টো কাৰেক্ট এক্সপ্লেনেশ্যন নহয় 1ৰ কাৰণে। অ'কে, ইয়াত চাওক এয়াৰ টেম্পাৰেচাৰ over land fluctuate more because land changes its temperature much more rapidly than the ocean. এইটো সামাৰ উইন্টাৰ বুলি কথা নহয়, এনেও আপুনি যদি চাই এয়াৰ টেম্পাৰেচাৰ যোনটো লেণ্ডৰ ওপৰত হয় এইটো ফ্লাকচুৱেট কৰে জলদি। মই কৈছিলোঁ নহয় জলদি গৰম হয় জলদি ঠাণ্ডা হয় লেণ্ডৰ ওপৰত থকা এয়াৰ টেম্পাৰেচাৰটো, বাট সাগৰত যোনটো হয় অকণমান আপুনি ক'ব পাৰে ৰিলেটিভলি ষ্টেবল হয়, ঠিক আছে। That's why isotherms over land bend fluctuate more compared to ones over the oceans, ঠিক আছে। এনেকৈ কাৰেক্ট হয় বাট এক্সপ্লেইন নকৰে। নেক্সট কুৱেশ্যন নম্বৰ 28 যদি চাই তিনিটা ষ্টেটমেণ্ট দিছে। দিছে প্ৰথমটো, ইন দ্য কণ্টেক্স অফ ৱাটাৰ অন ৰকছ চক ইজ known to be very permeable, ঠিক আছে। চক কি হয়? পাৰ্মিয়েবল বুলি কৈছে, whereas clay is known as quite impermeable or least permeable rock. Now এতিয়া চাওক চকৰ কথা যদি চাওঁ চকক পাৰ্মিয়েবল ৰক বুলি কৈছে আৰু ক্লে যোনটো হয় এইটো ইমপাৰ্মিয়েবল বা লিষ্ট পাৰ্মিয়েবল ৰক বুলি কৈছে, ঠিক আছে। আচ্ছা, এণ্ড এইটো কাৰেক্ট হয়। সেকেন্ড কৈছে chalk is porous and hence can absorb water. chalk যোনটো হয় chalk কি হয়? porous হয়। porous মানে কি? সাপোজ এইটো chalk stone হয়, সো ইয়াত মানে সৰু সৰু pores থাকে আৰু সেইকাৰণে কি হয়? পানী absorb কৰিব পাৰে ইজিলি, ঠিক আছে, সেইকাৰণে পাৰ্মিয়েবল ৰক হয়। বাট ক্লে কথা যদি চাওঁ ক্লে ইজ নট এট অল porous, ঠিক আছে। নট এট অল porous মানে কি হয়? তাত মানে তেনেকুৱা সৰু সৰু pores নাই, সেইটো কাৰণে কি হয়? ইয়াত যদি পানী আহে ই এবজৰ্ব কৰিব নোৱাৰে, ঠিক আছে। সেইকাৰণে কি হয়? আপনি ক'ব পাৰে লিষ্ট পাৰ্মিয়েবল বা ইমপাৰ্মিয়েবল ৰক বুলি ক'ব পাৰে ক্লে, অ'কে। বাট চক ইজ আ পাৰ্মিয়েবল ৰক। চ' ষ্টেটমেণ্ট 2 and 3 কি কৰিছে? 1ক এক্সপ্লেইন কৰিছে, 1টো কাৰেক্ট হয়, 2টো কাৰেক্ট হয়, 3টো কাৰেক্ট হয়। চ' আনচাৰ কি হ'ব আপোনাৰ? Only one of the statements 2 and 3 is correct and that explains statement 1 ইয়াৰ মতে, অ'কে। চ' actually statement 2 and 3 correct হয়, one of the statement 2 and 3 is correct. So and that explains 1 বুলি কৈছে, কাৰণ কিয় বাকিবিলাকত যদি চাই 2 and 3 are correct, 2 and 3 are correct, 2 and এইটোতো নহবই, 2 and 3 are correct বুলি কৈছে, ঠিক আছে, and both of them explains 1. So I think এইটো হ'ব পাৰে, এইটো হ'ব পাৰে, বাট আনসাৰ কি মতে ইয়াতে C টো দিছে, অ'কে। নেক্সট যদি চাওঁ আমি কুৱেশ্যন নম্বৰ 29, ইয়াত আপোনাৰ দিছে without the atmosphere temperature would be well below freezing point everywhere on earth's surface, ঠিক আছে, এইটো কৈছে। চ' উইদাউট এটমস্ফিয়াৰ টেম্পাৰেচাৰ would be well below freezing point everywhere বুলি কৈছে। এনেকুৱা এক্সট্ৰিম ষ্টেটমেণ্ট হ'লে এইবিলাক ভুলেই হয়। তাৰপিছত হিট এবজৰ্ব এণ্ড ট্ৰেপ বাই দ্য এটমস্ফিয়াৰ মেইনটেইনছ আৱাৰ প্লেনেটছ এভাৰেজ টেম্পাৰেচাৰ, এইটো কাৰেক্ট হয়। আৰু এটমস্ফিয়াৰিক গেছেছ লাইক কাৰ্বন ডাই অক্সাইড এইবিলাক কি কৰে? দে আৰ গুড এট এবজৰ্বিং হিট এণ্ড ট্ৰেপিং ৰেডিয়েশ্যন, এইটো কাৰেক্ট হয়। চ' 2 and 3 are correct. Which of the following are correct কৰিছে? চ' 2 and 3 ক'ত আছে আমাৰ? 2 and 3 আনসাৰ বি, ঠিক আছে। চ' গলিলক প্লেনেটৰ কথা আপোনালোকে শুনিছে চাগে, যোনবিলাক প্লেনেট কি হয় য'ত আপোনাৰ ব্লেংকেট অফ এয়াৰ থাকে, এটমস্ফিয়াৰ থাকে, যোনে কি কৰে সেই পাৰ্টিকুলাৰ প্লেনেটটো মানে ৱাৰ্ম কৰি ৰাখে, অ'কে, গলিলক বুলি কয়, ঠিক আছে, গলিলক প্লেনেট। নেক্সট কুৱেশ্যন নম্বৰ 30, ৰাষ্ট্ৰীয় গোকুল মিছনৰ ওপৰত আছে আপোনালোকৰ। প্ৰথমটো কি কৈছে? গোকুল মিছনৰ কথা কৈছে। চ' দুটা ষ্টেটমেণ্ট দিছে ইয়াত। প্ৰথমটো কৈছে ইটছ ইম্পৰ্টেণ্ট ফৰ আপলিফমেণ্ট অফ ৰুৰেল ফেমিলি এজ মেজৰিটি অফ ল' প্ৰডিউচিং ইণ্ডিজিনিয়াছ এনিমেলছ আৰ উইথ স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ্ছ এণ্ড লেণ্ডলৰ্ডছ। চ' যোনবিলাক আপোনালোকৰ ইণ্ডিজিনিয়াছ যোনবিলাক এনিমেল আছে এতিয়া সেইবিলাক কি হয়? তাৰ মানে ইণ্ডিজিনিয়াছ এনিমেলছবিলাকত কি হয়? আপোনালোকৰ ল' প্ৰডিউচিং হয়, মানে সিহঁতে গাখীৰ কম দিয়ে, সেইকাৰণে স্মল এণ্ড মাৰ্জিনেল মেম্বাৰ্ছ ফাৰ্মাৰ্ছবিলাকে বা লেণ্ডলেছ লেবাৰবিলাকে কি কৰিব পাৰে? সেই তেনেকুৱা ইণ্ডিজিনিয়াছ এনিমেলছখিনিক মানে ৰাখে। আৰু যোনবিলাকে বেছি গাখীৰ দিয়ে সেইবিলাক এনিমেল যেনেকৈ জাৰ্চি গাইবিলাক সেইবিলাক বহুত কষ্টলি হয়। অষ্ট্ৰেলিয়ান জাৰ্চি যোনটো ব্ৰীড হয় সেইবিলাক চবে এফৰ্ড কৰিব নোৱাৰে। সেইবিলাক ইউজুৱেলি আপোনাৰ যোনটো লাৰ্জ ফাৰ্মাৰ থাকে, মিডিয়াম ফাৰ্মাৰ্ছ যোনবিলাক হয় সেইবিলাক সিহঁতৰ তাত থাকে। চ' প্ৰথম ষ্টেটমেণ্টটো কাৰেক্ট হয়। ৰাষ্ট্ৰীয় গোকুল মিছন একচুৱেলি কিহৰ কাৰণে লাগে আমাক? আমাৰ যোনবিলাক ইণ্ডিজিনিয়াছ এনিমেলছ হয়, যোনবিলাক আপোনাৰ স্মল এণ্ড মাৰ্জিনেল আৰু লেণ্ডলেছ লেবাৰ্ছবিলাকৰ লগত আছে, সেই যাতে ইণ্ডিজিনিয়াছ ভেৰাইটি ব্ৰীডখিনিক আমি মানে কনজাৰ্ভ কৰিব পাৰোঁ, ঠিক আছে, আৰু কেনেকৈ সিহঁতে ধৰক আপোনালোকৰ ধৰক মিল্ক প্ৰডাক্টিভিটি বেছি কৰিব পাৰোঁ, ঠিক আছে, বঢ়াব পাৰোঁ। আৰু এইটো ৰাষ্ট্ৰীয় গোকুল মিছন ডিচেম্বৰ 2014 ষ্টাৰ্ট হৈছিলে আৰু ইমপ্লিমেণ্টিং যোনটো ডিপাৰ্টমেণ্ট হয় এইটো ডিপাৰ্টমেণ্ট অফ এনিমেল হাজবেণ্ডাৰী এণ্ড ডেয়াৰিং হয়। নেক্সট ষ্টেটমেণ্টটো কি কৈছে? It was initiated to promote indigenous cattle and buffalo rearing and conservation in scientific and holistic manner. এইটো কাৰেক্ট হয়, ঠিক আছে, ইণ্ডিজিনিয়াছ ভেৰাইটিৰ লগত। চ' both statements are correct. C is the
correct answer. Question number 31 আমি চাম ইয়াতো তিনটা statement দিছে studies suggest that carbon dioxide emissions from cement industry account for more than 5% of global warming emissions ঠিক আছে এটো দিছে next to কৈছে silica bearing clay is mixed with limestone while manufacturing cement এটো correct হয় third statement দিছে limestone is converted to lime during clinker production for এটো cement manufacturing বা আপনার fertilizer যেতিয়া পৰিব তেতিয়া আপনার এইখিনি part cover হৈ যায় so তিনটা statement correct ঠিক আছে so in fact আপনি যদি চাই ইয়াত অপশন কোনটো কারেক্ট হ'ব both statement 2 and 3 are correct ঠিক আছে but only one of them explains statement 1 ঠিক আছে 2 and 3 are correct হ'বই লাগিব 2 and 3 ইয়াতো আছে correct ইয়াত not correct আছে so এটোটো নহবই তাৰপিছত only one নহয় both are correct সেইকাৰণে এটো নহব so এই দুটা ভিতৰতে আনসাৰ হ'ব আৰু both of them explains one হ'ব পাৰে এতিয়া এনেকুৱা অপশনস থাকে অকন দিগদাৰি হয় কাৰণ এপিনে দিছে both of them explains one এটাত কৈছে only one explains one okay so এনেকুৱা স্টেটমেন্ট হলে আপোনালোকে অকন কেয়ারফুল হ'ব মাৰতে কাৰণ কিয় ইউজুয়ালি আমাক লাগে এনেকুৱা যেনে কাকো কোৱেশ্চনটো আমি চাইছিলো যে দুইটাই আপোনাৰ স্টেটমেন্ট 1ক মানে এক্সপ্লেইন কৰিছে বাট কেতিয়াবা এনেকুৱা থাকি যায় যে only one statement will explain correct হ'ব পাৰে নিজৰ ক্ষেত্ৰত statement 2 and 3 are both correct but only one will explain statement 1 ঠিক আছে okay কাৰণ চাওক এতিয়া when you talk about this particular ইয়াত চাওক the chemical bonds of raw materials are broken down and the limestone calcium carbonate gets converted to lime that is calcium oxide the resultant the product of the process is called clinker so it is a correct way so largest share of emission is energy related in cement and okay it নাই কোৱা ইয়াত তেনেকে explain কৰা নাই ইয়াত statement কেটা explain কৰিছে কিয় correct হয় ঠিক আছে কিন্তু ইয়াৰ ভিতৰত এটাই ইয়াত বুজাব এটা যদি চাই ইয়াত কি কৈছে স্টেটমেন্টত studies suggest that carbon dioxide emissions from cement industry account for more than 5% of the global emissions yes কাৰণ ইয়াত যদি চাই মোৰ মতে 3 to explain কৰে 1 ঠিক আছে 2 and 3 both are correct all the 3 are correct but only 3 will explain 1 এখানে ইয়াত কি হ'ব আনসার বি হ'ব next question number 32 এটো COP 28 ওপৰত আছে so UNFCCC যোনটো 28 COP হৈছিলে ঠিক আছে তাত ইন্ডিয়াই ইয়াত কৈছে যে ইন্ডিয়াই সাইন কৰা নাছিলে ডিক্লাৰেশন অন ক্লাইমেট এন্ড হেলথ ঠিক আছে তাৰপিছত চাওক এটো কারেক্ট হয় COP 28 or declaration climate and health has been binding declaration বুলি কৈছে ইয়াত right and if signed it becomes mandatory to decarbonize health sector okay statement 3 to কি কৈছে এটো কারেক্ট হয় আৰু if India's health sector is decarbonized the resilience of its healthcare system would be compromised এটো কারেক্ট হয় so তিনটাই কারেক্ট হয় আৰু এই দুটা একচুয়ালি ইয়াৰ ভিতৰতে এটা অপশন হ'ব যাৰ কাৰণে ইন্ডিয়াই আমি এটো ক্লিয়াৰ নহয় যে এটা কোনটো কারেক্ট হয় কিন্তু চাওক তিনটা স্টেটমেন্টে কারেক্ট হয় আৰু 2 and 3 ভিতৰত যিকোনো এটাই মানে এক্সপ্লেইন কৰে 1 টুক ওকে so ইয়াৰ আনসার কি হ'ব আপোনালোকৰ এটো one of the statements 2 and 3 is correct and that explains statement 1 so প্ৰথম কথা চাওক ইয়াৰ ভিতৰত যদি চাই আমি চাই লওঁ কোনটো এক্স্যাক্টলি কারেক্ট হয় 2 and 3 ভিতৰত 2 is not correct okay এটো বাইন্ডিং নহয় প্ৰথম কথা এটো কাৰণে আৰু ইয়াত যদি চাই non legally binding হয় so এই স্টেটমেন্টটো ভুল হয় so that means 3 will explain 1 that means কি হ'ব only one of the two statements that is 2 and 3 is correct and only one of them that is আমি দেখিলো 2 to ভুলে হয় 3 will explain 1 so answer কি হ'ব option C next question number 33 আজিকালি লিখছেনে অপশন ফৰ্মুলেশনস ব্লক টান হৈ গৈ আছে এটা আপুনি তিনটাই কারেক্ট হ'ব পাৰে দুটাও কারেক্ট হ'ব পাৰে আৰু দুটা ভিতৰত কারেক্ট হ'লে কোনটো এক্সপ্লেইন কৰে কোনটো তেনেকুৱা টাইপৰ দিছে question number 33 যদি চাই scientific studies suggest that shifting is taking place in earth's rotation and axis এটো correct হয় solar flares and associated coronal mass ejections bombard earth's outermost atmosphere with a tremendous amount of energy ঠিক আছে এটো কি হবে না correct হয় আৰু ইয়াত যদি চাই third to as the earth's polar ice melts the water tends to move yes polar ice যেতিয়া melt হ'ব water কি হ'ব ইকুৱেটৰ পিনে আগবাঢ়িব flooding হ'ব ইকুৱেটৰিয়েল এৰিয়াত that right so তিনটা স্টেটমেন্ট কারেক্ট হয় এতিয়া যদি চাও আমি both 1 and 2 and 3 are correct বুলি কৈছে both of them explain 1 ইয়াতো চাওক তেনেকৈ আহিছে মানে 2 and 3 are correct and only one explains 1 so any কথা কি usually only one explains 1 mode so এইবিলাক correct হৈ আছে ঠিক আছে so answer কি হ'ব B so বহুত কেয়ারফুল হ'ব লাগিব এনেকুৱা কোৱেশ্চনত এনেকুৱা ফৰ্মুলেশন APSC নিদিব পাৰে but UPSC চেঞ্জ কৰি থাকে প্ৰতি বছৰে 34th কোৱেশ্চনটো যদি চাই সেম এটো বস্তুৱে চাওক এতিয়া আপুনি দেখিছে যে আৰ্টিকল 6 ৰ কথা কৈছে প্যাৰিছ ক্লাইমেট এগ্ৰিমেন্টৰ কথা ইয়াত যদি চাই আপোনালোকে okay so
frequently discussed in the global discussions on sustainable development etu correct hoy tar piso article 6 of the Paris Agreement on climate change sets out principles on carbon market etu correct hoy statement 3 article 6 of the Paris Climate Agreement on climate change intends to promote inter-country non-market strategies to reach their climate targets etu correct hoy so tinta statement correct hoy aru ইয়াত আমি চাবলৈ যে 2 and 3 ভিতৰত কোনে এক্সপ্লেইন কৰে one of নে দুইটাই কৰে so ইয়াত যদি চাই ইয়াত কি হ'ব দুইটাই কৰে okay so both of the statements 2 and 3 will explain one এটো কাৰণে আপুনি option A will be the correct answer তাৰপিছত next question number 35 which one of the following launched the nature solutions finance hub for Asia and Pacific so কোনে লঞ্চ কৰিছে তো ৰিসেন্টলি আপুনি নিউজত আছিলে নিউজ লঞ্চ কৰা এছিয়ান ডেভেলপমেন্ট বেংক ওকে এছিয়ান পেচিফিক বুলি ক'লে এছিয়ান ডেভেলপমেন্ট বেংক আহিব দেখুন এছিয়ানে দিছে ইহঁতে ব্ৰিক্স বেংকৰ কথা দিছে নিউ ডেভেলপমেন্ট বেংক আইবিআৰডি কথা দিছে আইবিআৰডি নহয় কিন্তু প্ৰথম তিনটা ভিতৰত এটা হ'ব ইমানটো আপুনি এলিমিনেশ্যন কৰিব পাৰে আৰু যদি প্ৰপাৰলি জানে এনেকুৱা কোৱেশ্চন তেতিয়াহে কৰিব এটেম্প নহলে স্কিপ কৰি দিব ঠিক আছে এইটো COP 28 ৰ সময়ত আহিছিলে এছিয়ান ডেভেলপমেন্ট বেংকে আপোনাৰ এটা নতুন ইনিচিয়েটিভ লঞ্চ কৰিছিলে which was known as nature solutions finance hub for Asia and the Pacific next direct air capture কথা আহিছে science and technology question হয়তো question number 36 direct air capture তিনটা statement দিছে so it can be used as a way of carbon sequestration ঠিক আছে correct হয় it can be valuable approach for plastic production and in food processing yes plastic production carbon যদি আপনি capture কৰে plastic production use কৰিব পাৰে food processing use কৰিব পাৰে aviation it can so can be আছে ন এটা correct হয় must will এনেকুৱা দিলে আপোনাক অলপমান ডাউট হ'ব লাগে বাট can বুলি থাকিলে science and tech or question can বুলি থাকিলে usually correct হয় এইবিলাক in aviation it must be source of carbon for combining ঠিক আছে with hydrogen to create synthetic low carbon fuel এটো correct হয় so usually science and tech or questions বিলাক correct থাকে all correct হয় ঠিক আছে so answer কি হ'ব C question number 37 এটা particular মানে ইয়াৰ কথা কৈছে স্পাইডাৰ হয় আপুনি যদি ইমানটো জানে টাৰ্নাটুলা যোনটো হয় টাৰ্নাটুলা স্পাইডাৰছৰ কাৰণে ইউজ কৰে যেনেকৈ পিকক টাৰ্নাটুলা কথা কৈছে যাক গুটি টাৰ্নাটুলা বুলি কয় সো এইটো কি হয় এটা স্পাইডাৰ হয় ৰাইট সো প্ৰথম কথা এইটো ক্ৰুষ্টেচিয়ান নহয় সো ইমানটো গম পালে আপোনাৰ ওলাই যাব আনসাৰ 1 টু ভুল হয় 1 ভুল হলে এইটো যাব দ্যাট মিন্স 2 C and D ভিতৰত এটা কাৰেক্ট হ'ব 2 টু চাও 2 কৈছে তাৰ নেচাৰেল হেবিটেট ইণ্ডিয়াত আছে ইটস অনলি লিমিটেড টু দা সাম ফৰেষ্ট এৰিয়াস ঠিক আছে এইটো কাৰেক্ট হয় নেচাৰেল হেবিটেট আৰু আৰ্বৰিয়েল স্পিচিছ মানে গছত থকা হয় সো 2 and 3 are correct so answer কি হ'ব অপচন D next তাৰ IUCN status কথা যদি চাও স্পিক আপ টাৰ্নাটুলা তাৰ IUCN status লিখি ৰাখিব পাৰে ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড হয় ওকে আৰু কাৰ্নিভোৰাছ হয় ইটস নট এ crustacean it belongs to a family Arancia বুলি কয় Aracinda বুলি কয় ঠিক আছে Aracinda মানে তোমাৰ ইষ্টাৰ্ণ ঘাটছত পোৱা যায় গছত থাকে question number 38 যদি চাও carbon dioxide emissions in India are less than 0 to 5 ton carbon dioxide per capita এটো কৈছে next in terms of CO2 emissions from fuel combustion India ranks second in the Asia Pacific ঠিক আছে এটো correct হয় আৰু electricity and heat producers are the largest source of CO2 emissions in India so প্ৰথম এই second and third to correct হয় প্ৰথমটো যদি চাই CO2 emissions in India less নহয় more than okay so এটো ভুল হয় so answer কি হ'ব আপোনাৰ 2 and 3 option C হ'ব ঠিক আছে in fact যদি চাই India per capita emission 2022 যদি চাই 0.5 নহয় in fact 1.78 tons বুলি মাৰ্ক কৰা হৈছিল চাইনাৰ পিছত ইণ্ডিয়া সেকেন্ড ৰেংক পায় ইন দা এছিয়া পেচিফিক ৰিজন ইন দা ৰিলিজ অফ গ্ৰীনহাউস গেছ নেক্সট question number 39 যদি আমি চাও ইয়াত দিয়াছ কেটামান প্লেনছৰ নাম আৰু তাৰ ডেসক্ৰিপচন কি হয় এই প্লেনকিং ডেসক্ৰিপচন খিনি আমি ইয়াতে চাই লওঁ কি প্লেন দিছে কাসাবা জিঞ্জাৰ মালাবাৰ স্পিনেচ মিন্ট এন্ড পাপায়া ঠিক আছে এটা যদি চাই আপোনালোকৰ ইয়াৰ ভিতৰত কোৱেশ্চন কেটা কি দিছে এটা কাৰেক্ট হয় বুলি কৈছে আচ্ছা মেটচ দা ফলোইং হয় ঠিক আছে সো কাসাবা কি হয় উডি শ্রাব হয় এটা কারেক্ট হয় জিঞ্জার কি হয় হার্ব হয় স্পিক সিউডোস্টেম মালাবার স্পিনেক হার্বিসিয়াস ক্লাইম্বার হয় মিন যদি চাই এটো মিন এনুয়াল শ্রাব তো নহয় পাপায়া উডি শ্রাব ঠিক আছে সো এটা কারেক্ট হ'ব আপোনাৰ তিনটা কারেক্ট হ'ব রাইট সো আনসার বি মিন্ট এন্ড পাপায়াৰ কথা চাই লওঁ মিন্ট কি হয় মিন্ট ইজ এ পেৰিনিয়েল এভাৰগ্ৰীন এনুৱেল নহয় এভাৰগ্ৰীন পেৰিনিয়েল হাৰ্ব ঠিক আছে আৰু পাপায়াৰ কথা যদি চাও ইটস এ ফ্ৰুট ইম্পৰ্টেন্ট ফ্ৰুট that belongs to the Caricaceae family আৰু এটো কি হয় উডি নহয় এটো সেমি উডি হাৰ্বিসিয়াস পেৰিনিয়েল প্ল্যান্ট ইয়াত কি দিছে আমাৰ উডি শ্রাব বুলি দিছে এটো শ্রাব নহয় এটো পেৰিনিয়েল প্ল্যান্ট হয় সেমি হাৰ্বিসিয়াস ওকে নেক্সট question number 40 প্ল্যানেট আৰ্থৰ কথা কৈছে ইয়াত কোনকেটা কাৰেক্ট হয় স্টেটমেন্ট ৰেইন ফৰেষ্ট produce more oxygen than produced by oceans এটো নহয় ভুল ঠিক আছে
তাৰপিছত মেৰাইন ফাইটোপ্লেংকন এণ্ড ফটোচিন্থেটিক বেক্টেৰিয়া প্ৰডিউচ 50% of the world's oxygen, correct হয়। তাৰপিছত যদি চাই আৰু well oxygenated contains several surface water pools of high oxygen than in the atmospheric air, ঠিক আছে। so answer কি হ'ব B। so প্ৰথম কথাটো আমি কৈছো যে 50% of the world ocean rainforest produce more oxygen than that produced by oceans, এইটো কি হয়, this statement is wrong, okay। statement B যদি চাই marine phytoplankton and photosynthetic bacteria produce about half 50% of the world's oxygen, ঠিক আছে, এইটো correct হয়। next question 41 যদি চাই ইয়াত alternative powertrain vehicles কথা কৈছে কোনকেইটা হয়। so powertrain vehicles যদি চাই ইয়াত চাওক, it's a system of components that transfers energy from engine to the wheels to make the vehicle move, তাকে powertrain বুলি কয়, okay। ইয়াত আপোনালোকৰ বেলেগ বেলেগ component থাকিব, যেনেকৈ engine থাকিব, transmission থাকিব, drive shaft থাকিব, differentials and axles থাকিব। Alternate powertrain যদি চাওঁ, they include propulsion systems that are not completely exclusive on a popular internal combustion engine. They may also include alternate powertrains যদি চাই আপোনাৰ কি থাকিব পাৰে, যেনেকৈ fuel cell hybrids, full battery electrics, hydrogen fuel cells, এইবিলাক compressed air, ঠিক আছে, এইবিলাক থাকিব পাৰে। so which of the following are alternative powertrain vehicles? so গোটেইকেইটাই হয় correct, so answer কি হ'ব C। সায়েন্স এণ্ড টেকৰ পৰা আহিছিলে UAV কথা, UAV কি হয়, ঠিক আছে। so consider the following statements, তিনিটা statement দিছে আপোনালোকৰ। UAV কৈছে all UAVs can do vertical landing, all বুলি ক'লে সাৱধান সাৱধান সাৱধান, ঠিক আছে। so none, একো ভাবিবই নালাগে, none হ'ব, ঠিক আছে। D কিছুমান তেনেকৈ ইলিমিনেট কৰিব পাৰে। question number 43 যদি চাই ইয়াত ইলেক্ট্ৰিক ভেহিকলছৰ কনটেক্সত কোনবিলাক আপোনালোকৰ বেটাৰী কেথড বনাবলৈ ইউজ কৰে বুলি কৈছে, ঠিক আছে। কেথড ইলেক্ট্ৰড চাওক, এতিয়া ইলেক্ট্ৰডছ বুলি ক'লে কেথড আৰু এনোড থাকে। কেথড এইবিলাক হয় য'ত ৰিডাকশ্যন হয় আৰু এনোড য'ত অক্সিডেশ্যন হয়। চ' ইয়াত যদি চাই যোনবিলাক আপোনাৰ এলিমেণ্টছ দিছে, ঠিক আছে, চ' সেই এলিমেণ্টছবিলাকৰ ভিতৰত কোনবিলাক কেথড হ'ব পাৰে, এতিয়া যেনেকৈ কোবাল্ট হ'ব পাৰে, আপোনাৰ নিকেল হ'ব পাৰে, ঠিক আছে, আৰু কি হ'ব পাৰে আপোনালোকৰ ইয়াত লিথিয়াম হ'ব পাৰে, গ্ৰেফাইটটো নহয়, অ'কে। চ' ইমানটো জানিলেও আপুনি ওলাব পাৰে যে কিমানটা শুদ্ধ বেটাৰী কেথড কেইটা ইউজ হৈছে, অনলি 3। এতিয়া when you talk about anode য'ত অক্সিডেশ্যন হয় তাত গ্ৰেফাইট ইউজ কৰে, ঠিক আছে। গ্ৰেফাইট ইজ এ ছিংগল লেয়াৰ এলোট্ৰপ অফ কাৰ্বন that can be used as both anode as a cathode, anode হিচাপে ইউজ কৰিব পাৰে গ্ৰেফাইট, আৰু কেথড হিচাপে ইউজ কৰিব for the purpose of fuel cell battery because it can entrap and lose electrons simultaneously। মানে গ্ৰেফাইটৰ এটা স্পেচিয়েল প্ৰপাৰ্টি আছে, গ্ৰেফাইটে কি কৰিব পাৰে, মানে ইলেক্ট্ৰন ধৰিও ৰাখিব পাৰে নিজৰ ছাৰ্ফেচত ইলেক্ট্ৰনছবিলাক, আৰু ইলেক্ট্ৰনবিলাক ৰিলিজো কৰিব পাৰে। চ' সেইটো কাৰণে কি হৈছে আপোনালোকৰ গ্ৰেফাইটক এনোড আৰু কেথড হিচাপে ইউজ কৰিব পাৰি, বাট ট্ৰেডিশ্যনেলি যদি চাই কেথডত ইউজ কৰা হয় ফুয়েল চেলছবিলাকত, সেইকাৰণে ইয়াত গ্ৰেফাইটটোক আমি এনোডত ইউজ কৰা হয়, সেইকাৰণে আমি ক'ব পাৰোঁ যে গ্ৰেফাইট বেটাৰী কেথডত ইউজ নহয় বুলি আমি জেনেৰেলাইজ কৰিব পাৰোঁ। নেক্সট কুৱেশ্যন নম্বৰ 44, ইয়াত ক'ত ক'ত প্লাষ্টিক্স আছে সুধিছে। চিগাৰেট বাটত প্লাষ্টিক থাকে, আই গ্লাছত থাকে, আই গ্লাছ লেন্সত থাকে, এণ্ড কাৰ টায়াৰ্ছত থাকে। চ' তিনিটাই কাৰেক্ট হ'ব, ৰাইট। নেক্সট কুৱেশ্যনটো আছিলে আপোনালোকৰ কনচিডাৰ ফলোইং ছাবষ্টেন্সেছ। ইয়াত কোল গেছিফিকেশ্যন টেকনলজিত কোনকেইটা ইউজ হয় বুলি সুধিছে। কেন বি ইউজ ইন দ্য প্ৰডাকশ্যন অফ হাউ মেনি অফ দেম। চ' কোল গেছিফিকেশ্যন টেকনলজি কেন বি ইউজ ইন দ্য প্ৰডাকশ্যন অফ হাউ মেনি অফ দেম। চ' কাৰ প্ৰডাকশ্যনত কোল গেছিফিকেশ্যন কৰিব পাৰি। ইয়াত চাওক আপোনালোকে ইথানল আছে, নাইট্ৰগ্লিচাৰিন আছে, ঠিক আছে। চ' আৰু এটা ইউৰিয়া আছে। চ' মই জনাততো কোল গেছিফিকেশ্যন ইথানল পাৰি, ইউৰিয়া পাৰি, ঠিক আছে। চ' লেটছ টক এবাউট this. What about nitroglycerin, right? So nitroglycerin to নহয় কিন্তু, yes, correct হয়, ইয়াত লিখা আছে চাওক, nitroglycerin is synthesized by nitrating glycerol with nitric acid. syngas directly involved ইয়াত নহয়, সেইকাৰণে আপুনি কোল গেছিফিকেশ্যনত মানে syngas ওলায়। syngasত কি থাকে আপোনাৰ মিথেন এণ্ড কাৰ্বন ডাই অক্সাইড, অ'কে, CO2 and CH4, মিথেন এণ্ড কাৰ্বন ডাই অক্সাইড থাকে। চ' সেইকাৰণে আপুনি ক'ব পাৰে তাৰপৰা ইউৰিয়া আৰু ইথানল বনাব পাৰি, বাট নাইট্ৰগ্লিচাৰিন বনাব নোৱাৰে, অ'কে। হয়, বিকজ তাত মানে নাইট্ৰগ্লিচাৰিন প্ৰডাকশ্যনৰ কাৰণে যোনটো আপোনালোকৰ গ্লিচাৰল থাকে তাক নাইট্ৰিক এচিডৰ লগত, চ' গ্লিচাৰল এণ্ড নাইট্ৰিক এচিডৰ লগত NH3 বুলি কওঁ আমি, ৰাইট। চ' নাইট্ৰিক এচিডৰ লগত মিলালেহে আমি নাইট্ৰগ্লিচাৰিন পাম, নট থ্ৰু কোল গেছিফিকেশ্যন টেকনলজি। কাৰণ কোল গেছিফিকেশ্যন টেকনলজিত কি ওলায়, চিনগেছ ওলায়, আৰু চিনগেছত কাৰ্বন ডাই অক্সাইড আৰু মিথেন থাকে, তাত নাইট্ৰজেনৰ এটম বা মলিকুল নাথাকে, তেনেকৈ আপুনি উলিয়াব পাৰে, ইলিমিনেট কৰিব পাৰে। চ' হাউ মেনি কাৰেক্ট, অনলি 2 are correct. নেক্সট কুৱেশ্যন নম্বৰ 46ত চাওঁ আমি, which of the following chemical substance generally, এইকেইটা কি হয়, এইবিলাক নামতে গম পাই, HMX এক্সপ্ল'জিভ যেন লাগিছে, ৰাইট। চ' দিজ আৰ অল্টাৰনেটিভ, এইটো নহয়, ৰেফ্ৰিজাৰেণ্টটো নহয়, এক্সপ্ল'জিভছ হয় ইন মিলিটাৰী ৱেপনছ, অ'কে।
হাই এনাৰ্জি ফুয়েলছ ক্ৰুজ মিসাইল ফুয়েল নহয় এইবিলাক ৰকেট প্ৰপালচনৰ ফুয়েল নহয় এতিয়া CL20 কি হয় চাওক তাক হেক্সা নাইট্ৰো হেজা এজিডো ট্ৰাইজেন বুলিও কয় ঠিক আছে HMX কি হয় হাই মেল্টিং এক্সপ্লোজিভ এই এক্সটো দেখিলে আপুনি গম পাই গ'লে হয় এক্সপ্লোজিভ বুলি ঠিক আছে কাৰণ RDX HX এইবিলাক X য'ত থাকে এইটো এক্সপ্লোজিভে হয় ওকে যেনেকৈ ট্ৰাই নাইট্ৰোগ্লিচাৰিন TNT RDX ঠিক আছে RDX সাইক্লো মিথাইল ট্ৰাই নাইট্ৰাএমাইন বুলি কয় RDX ওকে তাৰপিছত LLM কি হয় তাক 2,6 ডাই এমাইনো 3,5 ডাই নাইট্ৰোফিলাজাইন 1 অক্সাইড বুলি কয় এইটো এটা হাই ইন্টেনসিভ এক্সপ্লোজিভ মেটেৰিয়েল হয় সো দিস আর অল এক্সপ্লোজিভস question number 47 that means correct answer কি হ'ব আপোনালোকৰ B question number 47 যদি চাই consider the following statements মেজৰানা চিপ 1 মই এইটো জানিছিলো আহিব বুলি মেজৰানা 1 চিপৰ কথা আহিছিলে আপোনালোকৰ কোৱান্টাম কম্পিউটিঙত বহুত নিউজত আছিলে আৰু এটো ইন্ট্ৰোডিউস কৰিছিলে আপোনালোকৰ এটো সুধিছে কোনে ইন্ট্ৰোডিউস কৰিছিলে Amazon Web Services কৰা নাই deep learning is subset of machine learning to correct so 1 and 3 are correct so option C will be the correct answer so Majorana 1 যোনটো হয় চিপটো কোনে ডেভেলপ কৰিছিলে it was developed by Microsoft okay ইয়াতে থাকিব yes this chip is designed by Microsoft Corporation okay not by Amazon Web Service next question number 48 monoclonal antibodies ৰ কথা আছে প্ৰথমতে কৈছে they are made up of proteins তাৰপিছত next টো কৈছে এটো correct হয় So they stimulate immunological function due to ability to bind to specific antigens. It's correct, right? And they can detect. They can be used in treating viral infections like Nipah. All are correct. Okay. Science and tech usually all are correct. Okay. So answer give question number 48 or option D. Question number 49 যদি চাই ইয়াত ভাইৰাছ ওপৰত দিছে এটা এক্সট্ৰিম ষ্টেটমেন্ট হয় চাওক no হয়নে no virus can survive in ocean water ভুল ইনফেক্ট ব্যাকটেৰিয়াক ইনফেক্ট কৰিব নোৱাৰে ইনফেক্ট এটা ব্যাকটেৰিওফেজ বুলি এটা ভাইৰাছই আছে ব্যাকটেৰিওফেজ বা ফেজ বুলিও কয় তাক বা ফেক বুলিও কয় ঠিক আছে PHAG ইহঁতে কি কৰে এইবিলাক এনেকুৱা ভাইৰাছ আছে যোনে ব্যাকটেৰিয়াবিলাকক মাৰে তাৰপিছত নো ভাইৰাছ কেন চেঞ্জ দ্য সেলুলাৰ ট্ৰান্সক্ৰিপশ্যন এক্টিভিটিজ ইন হোষ্ট সেলছ এইটো ভুল হয় এইটো পাৰে সো অল আৰ আই মিন এটা সুধিছে হুইচ অফ দ্য ফলোইং আৰ কাৰেক্ট সো নান আৰ কাৰেক্ট ওকে সো আনসাৰ কি হ'ব ডি নেক্সট কুৱেশ্যন নম্বৰ 50 activated carbon উপৰত আছে so activated carbon is a good and attractive tool okay তেনেকৈ কৈছে and it will help to remove pollutants from effective streams and to mediate contaminants from various industries activated carbon আপোনালোকে দেখিছে কিছুমান ক্ৰিমটো ইউজ কৰে তেনেকৈ activated carbon so activated carbon কি কৰে actually মানে যোনবিলাক pollutants থাকেবিলাক খুহি লয় okay so activated second statement কৈছে activated carbons exhibit large surface area and a strong potential for absorbing heavy materials okay এইটো correct হয় And statement 3 যদি চাই activated carbon can be easily synthesized from environment waste with high carbon content ঠিক আছে so এইটো statement কি হয় these are also correct so এতিয়া আমাৰ অপশন চাওক কি জবাবৰ নিচিনাই both one so both of them explains one and one of them explains one so activated carbon চাওক statement 1 টো কি হয় good and attractive remove কৰে pollutants খিনি okay so ইয়াৰ ভিতৰত যদি চাই activated carbon can be synthesized from environmental waste so etu logo ya ko hobo na right so statement 2 will explain statement 1 actually okay so hekane jetuke tar strong potential aru tar large surface area thake activated carbon hekane hote heavy metals blako dhuniya ke absorb koribo pare hekane it's a attractive tool to remove pollutants from streams amar blak industrial waste hoy tat ami activated carbon use kori waste blak mane absorb koribo pare thik ase so activated carbon statement 2 will explain statement 1 so yat answer ki hobo A both statements 2 and 3 are correct to hoy but sorry both of them explains one right so that means 3 ok sake kore yet sao ki koise 3 activated carbon can be easily synthesized from environmental waste okay with high hekaneo hoy yes both of them will explain one okay both are correct 2 and 3 are correct and both of them will explain one karon activated carbon hekan to good and attractive tool hoy kyo because the large surface area se absorbing power heavy metals so bahut beshi hoy tar upor aram se আপোনাকে যোনবিলাক এনভায়ৰনমেন্টাল ওয়েস্ট হয় হাই কার্বন থকা তাৰ পৰা আপুনি এক্টিভেটেড কার্বন এক্সট্ৰাক্ট কৰিব পাৰে সিনথেসাইজ কৰিব পাৰে ওকে সো both 2 and 3 will explain one next question number 51 with reference to Indian polity ইয়াত যদি চাই consider the following statements ইয়াত polity start হৈছে ইয়াত তিনটা statement দিছে an ordinance can be amended by any central act তাৰ পিছত কৈছে an ordinance can abridge a fundamental এটো ভুল হয় fundamental right ordinance খলাব নোৱাৰে okay abridge কৰিব নোৱাৰে ordinance can come into effect from the back date yes back date to ordinance ulai so 1 and 3 are correct C is the correct answer ordinance article 123 ase
নেক্সট কুৱেশ্যন নম্বৰ 52 ইয়াত যদি চাই অৰুণাচল প্ৰদেশ নাগালেণ্ড আৰু ত্ৰিপুৰা কথা কৈছে অৰুণাচল প্ৰদেশৰ কথা যদি চাওঁ তাৰ কেপিটেল ইজ নেম মানে ইটানগৰৰ কথা কৈছে কেপিটেল ইজ নেম ইটা ফৰ্টটোৰ ওপৰত আহে দুখন নেশ্যনেল পাৰ্ক আছে এইটো কাৰেক্ট হয় নাগালেণ্ডৰ কথা যদি চাওঁ ষ্টেট কেম ইনটু এক্সিষ্টেঞ্চ অন বেচিছ অফ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট ত্ৰিপুৰা ইনিচিয়েলি পাৰ্ট অফ ষ্টেট চি চ' ইয়াত আমি চাই লওঁ নাগালেণ্ড আৰু ত্ৰিপুৰাৰ কথা নাগালেণ্ড যদি চাই 13th এমেণ্ডমেণ্ট হৈছিলে 1962 ঠিক আছে তাৰপিছত আহিছিলে চ' অন দ্য বেচিছ অফ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট কৈছে Nagaland attained statehood through the enactment of the State of Nagaland Act 1962. Concurrently, after 1962, 13th Constitutional Amendment Act হৈছিলে Article 371 insert কৰিছিলে নাগালেণ্ডে তেনেকৈ কনষ্টিটিউচন ষ্টেটাছ পাইছিলে ঠিক আছে চ' অৰুণাচলৰ যোনটো হয় এইটো আমি জানো এটা ফৰ্ট আছে ইটা ফৰ্ট আৰু দুখন নেশ্যনেল পাৰ্ক আছে এইটো কাৰেক্ট হয় নাগালেণ্ড যদি চাই ষ্টেট কেম ইনটু এক্সিষ্টেঞ্চ অন বেচিছ অফ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট এইটো কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ মতে নহয় প্ৰথমতে ইনিচিয়েলি আপুনি যদি চাই এইটোৱে বুজি লওক যে প্ৰথমতে ষ্টেট অফ নাগালেণ্ড এক্ট এটা আহিছিলে পিছতহে আপোনাৰ এই 13th এমেণ্ডমেণ্টটো হৈছিলে অ'কে চ' ইয়াত যে ডাইৰেক্ট কৈছে ইয়াতে ষ্টেট কেম ইনটু এক্সিষ্টেঞ্চ অফ বেচিছ অফ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট এইটো নহয় কেম ইনটু বেচিছ অফ নাগালেণ্ড অফ এন এক্ট উইচ ইজ নন এজ দ্য নাগালেণ্ড ষ্টেট অফ নাগালেণ্ড এক্ট 1962 এণ্ড কনচিকুৱেণ্টলি আপোনালোকৰ 13th এমেণ্ডমেণ্ট হৈছিলে তাৰপিছতে ষ্টেটখনৰ মানে ফুল এণ্ড ফাইনেলাইজ কৰিছিলে চ' এনিৱেজ ইয়াত ডাইৰেক্টলিটো তেনেকৈ অহা নাছিলে ন কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট হোৱা নাছিলে অ'কে চ' দিছ ষ্টেটমেণ্ট ইজ ৰং ত্ৰিপুৰা যদি কথা কওঁ পাৰ্ট চিত আহিছিলে আমাৰ ঠিক আছে চ' এইটো কাৰেক্ট হয় চ' দুটা ষ্টেটমেণ্ট কাৰেক্ট হ'ব আনচাৰ উইল বি হাউ মেনি কাৰেক্টলি মেচ অপশ্যন বি অনলি 2 নেক্সট কুৱেশ্যন নম্বৰ 53 হাউ মেনি অফ দিছ এবভ ৱেৰ established as well provisions of the Constitution of India. Okay, so Interstate Council কথা কৈছে জোনেল আৰু কাউন্সিল আৰু নেশ্যনেল চিকিউৰিটি কাউন্সিল ইণ্টাৰষ্টেট কাউন্সিল আপোনালোকে জানে চাগে আৰ্টিকেল 263 আছে চ' ইয়াত অনলি ওৱানে হ'ব কাৰণ বাকী দুটা কি হয় আপোনালোকৰ এইকেইটা আপোনাৰ মানে ইয়াত কনষ্টিটিউচনৰ প্ৰভিজন নাই ঠিক আছে কনষ্টিটিউচন মেনশ্যন কৰা নাই চ' 2 and 3 নহ'ব চ' আনচাৰ উইল বি অপশ্যন বি জোনেল কাউন্সিলছৰ কথা আপোনালোকে জানে চাগে ইট ৱাজ এষ্টাব্লিছড থ্ৰু এক্ট কনষ্টিটিউচনত নাইতো এখন এক্টৰ দ্বাৰা ষ্টেটুটৰী বডি হয় আপোনালোকৰ ঠিক আছে আৰু পাঁচটা জোন আছে আমাৰ জোনেল কাউন্সিলছৰ ভিতৰত নৰ্দাৰ্ণ চেণ্ট্ৰেল ইষ্টাৰ্ণ ৱেষ্টাৰ্ণ চাউদাৰ্ণ ঠিক আছে নেক্সট কুৱেশ্যন নম্বৰ 54 যদি চাই কনষ্টিটিউচন এইটো পলিটি কুৱেশ্যন হয় কনষ্টিটিউচন অফ ইণ্ডিয়া এক্সপ্লিচিটলি মেনশ্যনছ ডেট ইন চাৰ্টেন স্পিয়াৰ্ছ দ্য গভৰ্ণৰ অফ এ ষ্টেট এক্টছ ইন হাৰ অ'ন ডিছক্ৰিপশ্যন ঠিক আছে এইটো কাৰেক্ট হয় প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কেন অফ his or her own reserve a bill passed by the state legislature for his consideration without forwarding it to the governor of the state concerned to ভুল হয় ঠিক আছে so answer কি হ'ব answer 1 option 1 next question number 55 আমি চাওঁ ইয়াত কি কৈছে আপোনালোকৰ provisions কেইটা দি আছে আৰু ক'ত মেনশ্যন আছে এতিয়া আপোনালোকে জানে চাগে এইখিনি বস্তু when we talk about polity আমি তিনিটা বস্তু পুৰা ভালকে পঢ়িব লাগে সেইকেইটা হ'ল ফাণ্ডামেণ্টেল ৰাইটছ তাৰপিছত আপোনালোকৰ ডিপিএছপি আৰু ফাণ্ডামেণ্টেল ডিউটিছখিনি ঠিক আছে চ' ইয়াৰ ভিতৰত কোনকেইটা ফাণ্ডামেণ্টেল ৰাইট হয় কোনকেইটা ডিপিএছপি আৰু কোনকেইটা ফাণ্ডামেণ্টেল ডিউটি হয় সেইটো চেক কৰিব বিচাৰিছে ঠিক আছে চ' ইয়াত যদি চাই কি কৈছে ছেপাৰেশ্যন অফ জুডিচিয়াৰী ফ্ৰম এক্সিকিউটিভ জুডিচিয়াৰী এক্সিকিউটিভ ছেপাৰেশ্যন আৰ্টিকেল 51 কথা কৈছে ডিপিএছপি হয় অ'কে তাৰপিছত ভেলিউ অফ প্ৰিজাৰ্ভিং অফ দ্য ৰিচ এণ্ড কম্প'জিট কালচাৰ এইটো ফাণ্ডামেণ্টেল ডিউটি হয় আমাৰ ৰাইট 10টা ফাণ্ডামেণ্টেল ডিউটি আছিলে এমেণ্ডমেণ্ট হৈছে কেইটামান চাই ল'ব তাৰপিছত এইটো গম পাইছে আপোনালোকৰ 14 years যোনটো প্ৰহিবিশ্যন অফ এমপ্লয়মেণ্ট হয় ঠিক আছে চ' আৰ্টিকেল 22 23 ভালকৈ চাই ল'ব তাৰপিছত এইখিনি ফাণ্ডামেণ্টেল ৰাইটছত পৰে চ' তিনিটাই শুদ্ধ হয় অল দ্য পেয়াৰ্ছ আৰ কাৰেক্টলি মেটচ্ড চ' আনচাৰ কি হ'ব অপশ্যন চি কুৱেশ্যন নম্বৰ 56 যদি চাওঁ ৰেফাৰেঞ্চ টু কনষ্টিটিউচন অফ ইণ্ডিয়া ইফ এৰিয়া ইন এ ষ্টেট ইজ ডিক্লেয়াৰ্ড আণ্ডাৰ 5th schedule ঠিক আছে শিডিউল এৰিয়া আণ্ডাৰ 5th schedule কথা কৈছে চ' উইথ ৰেফাৰেঞ্চ ইয়াত কৈছে ষ্টেট গভৰ্ণমেণ্ট লুজেছ ইটছ এক্সিকিউটিভ পাৱাৰ ইন ছাচ এৰিয়াছ এণ্ড লোকেল বডি এজিউমছ এইটো ভুল হয় ষ্টেট গভৰ্ণমেণ্টে লুজ নকৰে এক্সিকিউটিভ পাৱাৰ অ'কে ইউনিয়ন গভৰ্ণমেণ্ট কেন টেক অভাৰ দ্য টোটেল এডমিনিষ্ট্ৰেশ্যন অফ ছাচ এৰিয়াছ এতিয়া গভৰ্ণৰে ৰিকমেণ্ড কৰিলে ইউনিয়ন গভৰ্ণমেণ্টে সেই এৰিয়াৰ আপোনাৰ টোটেল কণ্ট্ৰল লৈ ল'ব পাৰে চ' আনচাৰ কি হ'ব অপশ্যন বি নেক্সট আকৌ আপোনাৰ অৰ্গেনাইজেশ্যন দিছে মিনিষ্ট্ৰিজখিনি দিছে অ'কে ইয়াত কৈছে নেশ্যনেল অট'মোটিভ বৰ্ড কি হয় মিনিষ্ট্ৰি অফ কমাৰ্চ ইণ্ডাষ্ট্ৰি এইটো ভুল হয় এইটো কাৰ আণ্ডাৰত আহিব অট'মোটিভ বৰ্ড কি হয় অট'মোবাইলছৰ লগত জড়িত হয় হেভি ইণ্ডাষ্ট্ৰিজত আহে অ'কে চ' হেভি ইণ্ডাষ্ট্ৰিজ মিনিষ্ট্ৰি অফ হেভি ইণ্ডাষ্ট্ৰিজৰ আণ্ডাৰত আহে তাৰপিছত কয়াৰ বৰ্ড যোনটো হয় এইটো কিহৰ আণ্ডাৰত দিছে ইয়াত হেভি উল্টাত ইয়াত এইটো হ'ব লাগিছিলে কিন্তু এইটো কি হয় কয়াৰ বৰ্ডটো আপোনালোকৰ মিনিষ্ট্ৰি অফ মাইক্ৰ' MSME আণ্ডাৰত আহে ঠিক আছে MSME হয় চ' এইটো কি হয় ভুল হয় তাৰপিছত থাৰ্ডটো দিছে নেশ্যনেল চেণ্টাৰ ফৰ ট্ৰেড এণ্ড ইনফৰ্মেশ্যন এইটো যদি চাই এইটো মিনিষ্ট্ৰি অফ কমাৰ্চ হয় মানে এইটো ভুল হয় ডেট মিনছ চাওক অট'মেটিভ বৰ্ড যোনটো হয় আপোনালোকৰ সেইটো আপোনালোকৰ মিনিষ্ট্ৰি অফ এইটোত আহিব কয়াৰ বৰ্ড
যোনটো হয় আপোনালোকৰ ক্ৰয় বোৰ্ডটো আপোনালোকৰ MSME আণ্ডাৰত আহিব আৰু নেশ্যনেল চেণ্টাৰ ফৰ ট্ৰেড ইনফৰমেশ্যন এইটো কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰীত আহিব চ' তিনিওটাই কি হয় ভুল হয় চ' নন আৰ কাৰেক্ট কুৱেশ্যন নম্বৰ 58ত চাওঁ subjects কেইটা দিছে list দিছে so list 1 union list in the 7th schedule extent of the executive power of a state so তাৰপিছত আৰু কি দিছে conditions of the governor's office আচ্ছা ইয়াত কোৱেশ্যনটো দিছে for a constitutional amendment respect to which of the following ratification by আচ্ছা ইয়াত মানে সুধিছে যে constitutional amendment যে হয় তাত আপোনালোকে জানে বহুত টাইপৰ constitutional amendment আছে তাৰ ভিতৰত ratification of the state with not less than half of the state legislature এইটো কোনটো ক্ষেত্ৰত মানে এপ্লিকেবল হয় সো প্ৰথমটো চাওক লিষ্ট 1ত যেতিয়া এমেন্ডমেন্ট কৰিব ইউনিয়ন লিষ্টত তেতিয়া হ'ব তাৰপিছত আপোনালোকৰ বাকি যদি চাই এক্সটেন্ট অফ এক্সিকিউটিভ পাৱাৰ অফ ষ্টেট এইটো হ'ব কন্ডিশনছ অফ দ্য গভৰ্ণৰ অফিচৰ কাৰণে আপোনালোকৰ ৰেটিফিকেশ্যন নালাগে লিজিস্লেচাৰ ওকে সো এইটো কি হয় ইয়াত এপ্লিকেবল হ'ব সো কোনটোটা কাৰেক্ট হ'ব 1 and 2 সো আনসাৰ হ'ব তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 59 with reference to Indian polity governor of a state is not answerable to any court for exercise of any yes this is correct no criminal proceeding shall be initiated directly member of the state legislature are not liable to any proceeding in any court in respect of anything said within the house yes correct next question number 60 yet what is say activities regulated by petroleum and natural gas the regulatory board hoy PNGRB বুলি কওঁ আমি so কি regulate কৰে production of oil কৰে নে production of crude oil কৰে বি যদি চাই রিফাইনিং স্টোরেজ ডিস্ট্রিবিউশন অফ পেট্রোলিয়াম এটুক করে মার্কেটিং করেন নাই এটা আমি চাও মার্কেটিং যদি চাই আচ্ছা প্রোডাকশন অফ ক্রুড অয়েল তো নকৰে ওকে প্রোডাকশন অফ ক্রুড অয়েল নকৰে চাওক মই ইয়াত কৈ আছো টু মার্কেটিং অফ এটু কৰে এটু নকৰে প্রোডাকশন অফ ক্রুড অয়েল নকৰে রিফাইনিং স্টোরেজ ডিস্ট্রিবিউশন এখিনি কৰে মার্কেটিং সেল এখিনি কৰে ঠিক আছে প্রোডাকশনও নকৰে production শব্দকেটা যত আছে কেটা ভুল হ'ব ঠিক আছে কাৰণ পেট্ৰোলিয়াম এণ্ড নেচাৰেল গেছ ৰেগুলেটৰী বৰ্ড হয় ইয়াতে প্ৰডাকশ্যনৰ লগত জড়িত নাই সিহঁতৰ ৰিফাইনিং ডিস্ট্ৰিবিউশন মাৰ্কেটিং এইবিলাকৰ লগত জড়িত হয় সো 2 and 3 কাৰেক্ট দুটা কাৰেক্ট হ'ব কুৱেশ্যন নম্বৰ 61 এনেকুৱা কুৱেশ্যন দিছে চাওক ইয়াত আপোনালোকৰ ৰেভিনিউ ডেফিচিট দিয়া আছে ইমান ফিজিক্যাল ডেফিচিট প্ৰাইমাৰী ডেফিচিট ইমান আচ্ছা ইয়াত প্ৰথমতে কৈছে যে ৰেভিনিউ এক্সপেণ্ডিচাৰ হয় 80000 ক্ৰ'ৰ্ছৰ আৰু ৰেভিনিউ ৰিচিপ্টছ কিমান হয় আপোনালোকৰ 60000 ক্ৰ'ৰ আৰু বৰোইংছ কিমান হয় 10000 ইন্টাৰেষ্ট পেমেন্টছ কিমান হয় 6000 ক্ৰ'ৰ এতিয়া ইয়াত কৈছে ৰেভিনিউ ডেফিচিট ফিস্কেল ডেফিচিট আৰু প্ৰাইমাৰী ডেফিচিট তিনটা দিছে আপোনালোকে ফৰ্মুলা জানিব লাগিব এটো কৰিবলৈ কাৰণে ঠিক আছে সো ৰেভিনিউ ডেফিচিট কেনেকৈ উলিয়াব আপুনি ৰেভিনিউ ডেফিচিট উলিয়াবলৈ কাৰণে আপোনালোকৰ কি হ'ব ৰেভিনিউ যোনটো এক্সপেণ্ডিচাৰ হয় মাইনাছ ৰেভিনিউ ৰিচিপ্ট সো কিমান হ'ব লাগিব এতিয়া 80 আৰু 60 যদি মাইনাছ কৰোঁ সো ৰেভিনিউ ডেফিচিট কিমান হ'ব 20000 সো প্ৰথম ষ্টেটমেন্টটো কাৰেক্ট হয় প্ৰথম ষ্টেটমেন্টটো কাৰেক্ট হ'লে এইটো গুচি যাব এলিমিনেশ্যন টেকনিকত নেক্সট যদি চাই fiscal deficit উলিয়াব লাগে fiscal deficit কাৰণে কি কৰিব লাগিব total expenditure formula টো এটো আছে total expenditure minus total receipts excluding borrowings so total expenditure আপোনাৰ কিমান হ'ব borrowing কিমান হয় আপোনাৰ 10000 is given that it itself presents fiscal deficit so fiscal deficit it is out when you talk about revenue deficit আমি চালো revenue deficit কেনেকৈ উলিয়ালো fiscal deficit ত কি হ'ব আপোনালোকৰ total expenditure minus total receipt so ইয়াত যদি চাই fiscal deficit ইয়াত কৈছে যে since borrowings are 10000 borrowing কোট আসলে আমাৰ ইয়াত লিখা আছে না borrowing 10000 হয় সো এই borrowing যে কৰিলে এটো আপোনালোকৰ fiscal deficit হয় ওকে revenue deficit কোনটো হ'ব আপোনালোকৰ যেটো আপোনালোকৰ expenditure revenue expenditure minus revenue receipt that means কিমান হ'ব 10k হ'ব sorry 20k হ'ব এটা ডিফাৰেন্স এটো fd কিমান হ'ব আপোনালোকৰ 10k হ'ল সো এটো কাৰেক্ট হয় primary deficit কেনেকৈ উলিয়াব আপুনি primary deficit is the fiscal deficit minus interest payment so fiscal deficit আমি উলিয়াই থৈছিলো কিমান আছে 10k আছে so 10000 ৰ পৰা যদি আপুনি 10000 ৰ পৰা যদি মাইনাস কৰে আপুনি কিমান fiscal interest payment কিমান আছে আপোনাৰ 6000 crores okay so 6000 10000 it's a formula to side over fiscal deficit minus okay interest payment so fiscal deficit কিমান হয় আপোনাৰ 10000 minus কিমান হ'ব 6000 right so কিমান হ'ব আপোনাৰ yes I know eto primary deficit is the fiscal deficit minus interest payments that is 10000 crore fiscal deficit kiman hoy 10000 crore minus interest payments kiman asle apnar 6000 crore right so kiman hobo 4000 10 minus 6 মানে 4 so yet kiman dise answer option to primary deficit 4k right so this is correct all the three are correct next question number 62
INSTC কথা কৈছে INST কথা আপোনালোকে জানে চাগে ইণ্ডিয়া বা চেন্ট্ৰেল এছিয়া টু ইউৰোপ বা ইৰাণ কাৰেক্ট হয় তাৰপিছত কুৱেশ্যন নম্বৰ 63 ব্ৰাজিল এণ্ড US কথা কৈছে যে ওৱান অফ দ্য টু মেজৰ ইথানল প্ৰডিউচাৰ্ছ হয় ব্ৰাজিলো হয় ইউএছো হয় কাৰেক্ট হয় আৰু কি কৈছে দ্য ফৰ্মাৰ মানে ব্ৰাজিলে বেছি প্ৰডিউচ কৰে বুলি কৈছে দুটা হয় একচুৱেলি আমেৰিকাই বেছি প্ৰডিউচ কৰে কম্পেয়াৰ টু ব্ৰাজিল অ'কে তো এক নম্বৰত আমেৰিকা দুই নম্বৰত ব্ৰাজিল হয় ইথানল প্ৰডিউচাৰ্ছ তাৰপিছত কৈছে আমেৰিকাত ইউএছৰ কথা কৈছে ইউএছত কোনটো আপোনালোকৰ ইথানল প্ৰডিউচ কৰে সেইটোত আপোনাৰ কৰ্ণ ইউজ কৰে আৰু চুগাৰ কেন ইউজ কৰে আপোনালোকৰ ইথানল প্ৰডাকশ্যন ব্ৰাজিলত অ'কে এইটো কাৰেক্ট হয় আমেৰিকাত যদি চাই আমেৰিকাত যোনটো ইথানল প্ৰডাকশ্যন সেইটো কৰ্ণৰ পৰা প্ৰডিউচ কৰে আৰু যোনটো ব্ৰাজিলত ইথানল প্ৰডাকশ্যন কৰে সেইটো চুগাৰ কেনৰ পৰা কৰে ষ্টেটমেণ্টটো কাৰেক্ট হয় ঠিক আছে সো 1 is not right 2 is right আনসার দিব অপশন নেক্সট কোয়েশ্চন নাম্বার 64 ওয়ার্ল্ড ব্যাংক ওয়ান্ট দ্যাট ইন্ডিয়া এটা ওয়ার্ল্ড ব্যাংকের রিপোর্ট আইছে ঠিক আছে তার উপরে কোয়েশ্চনটো দিছে দুইটা স্টেটমেন্টে ইয়াত কারেক্ট আছে সব পেনিনসুলা ইন্ডিয়া মোস্ট লাইকলি কি হ'ব ওয়ার্ল্ড ব্যাংকে কৈছে যে উইথ বাল্ব টেম্পারেচারটা মানে 35 ডিগ্রি উপর যদি এক্সিড করে তা ইন্ডিয়া কি হ'ব অবভিয়াসলি ফ্লাডিং ট্রপিক্যাল ফ্লাডস এগুলা হ'ব সার্ভাইভাল অফ এনিম্যাল ইনক্লুডিং হিউম্যানস উইল বি এফেক্টেড শেডিং অফ দ্য বডি হিট টু পার্সপিরেশন বিকামস ডিফিকাল্ট ঘামটা কমি যাব সেইটো কাৰণে কি হ'ব মানুহৰ সার্ভাইভাল বহুত প্রবলেম হ'ব মানে মৰিব সো আনসার দিব অপশন সি এটা মত থাকিব ওয়ার্ল্ড ব্যাংকৰ এটা ৰিপোৰ্ট আহিছিল ওকে ক্লাইমেট ৰিস্ক প্ৰফাইল ফৰ ইণ্ডিয়া Question number 65 এটা এখন numerical type of question দিছে আকৌ ইয়াত কৈছে fiscal deficit stands at FD দিয়া আছে কিমান আপোনাৰ this is FD fiscal deficit আৰু কিমান পাইছে নন ক্ৰেডিং মানে নন ডেট ক্ৰেডিং ক্যাপিটাল ৰিসিপ্টস কিমান হয় নন ডেট ক্ৰেডিং ক্যাপিটাল ৰিসিপ্টস কিমান হয় আৰু ইন্টারেস্ট লায়াবিলিটি কিমান হয় 1500 সো গ্রস প্রাইমারি ডেফিসিট কিমান হয় সো প্ৰথমতে আমি উলিয়াই লওঁ প্রাইমারি ডেফিসিট ঠিক আছে প্রাইমারি ডেফিসিট কি হ'ব fiscal deficit minus interest payment fiscal deficit interest payment minus কৰিলে কিমান পাম প্রাইমারি ডেফিসিট 48500 সো প্রাইমারি ডেফিসিট কিমান হ'ব 48000 অপশন ইজ দ্য রাইট আনসার ফর্মুলাবিলাক মনত ৰাখিব লাগিব ম্যাক্রো ইকোনমিক্সত পাই যাব আপোনালোকে ক্লাস 11 ৰ যোনখন ম্যাক্রো ইকোনমিক্স এনচিআৰটি কিতাপত তাত ফৰ্মুলা খিনি হ'ব এনেও পাব পাৰে আপোনালোকে আচ্ছা কোয়েশ্চন নম্বৰ 66 ইয়াত কৈছে 15 ফাইনেন্স কমিশনৰ ৰিকমেন্ডেশনছ কথা কৈছে which are correct বুলি কৈছে সো প্ৰথমতে কৈছে আপোনাৰ it has grants recommended grants of 40,000 crore from 22-23 to 25-26 for incentivizing states to enhance educational outcomes so correct है second statement যদি আছে আপোনালোকে তো ইয়াত কৈছে 45% of proceeds কৈছে এটা 45% নহয় 42% হয় okay so this is wrong 45,000 crore to be kept as performance incentive for all the states getting of education reforms so correct है और fourth কৈছে reintroduce tax effort criteria to reward fiscal performance so correct है so 2 to multiply 2 যত আছে ইনটু ভুল হ'ব right so answer কি হ'ব option C okay next question number 67 consider the following statements in respect of the IBRD মানে International Bank for Reconstruction and Development so এটা statement হিসাবে চাও আহক কোনটা শুদ্ধ হয় প্রথমটো it provides loans and guarantees to middle income countries is correct তাৰপিছত যদি চাই আপোনালোকৰ next it works single handedly কেনে কৰিব পাম to help develop countries to use properly ভুল হয় help the youth with one word to help কৰিছে ইউৰোপক one in three correct option C is the correct answer 68 RTGS or NEFT এটা question দিছে that question যে RTGS of settlement is instantaneous yes NEFT is all of time লাগে settle payments correct है তাৰপিছত যদি চাই next to RTGS of customer is charged for inward transaction while that is not ভুল হয় operating hours for RTGS are restricted on certain days which is not to find NEFT to ঠিক আছে so উল্টা দিছে so answer কি হ'ব only one RTGS or NEFT difference খিনি জানি আছে কৰি লওক পাৰিব আচ্ছা which of the following country other than India international merchant payment system are accepted under UPI কোনখন country UPI accept কৰে ঠিক আছে আমি চাই লওঁ এটা ইয়াত কথাটা যে UPI accept হৈছে international merchant payment হিচাপে UAE accept হয় সিঙ্গাপুর and বাংলাদেশ একদম ভালকে মনত ৰাখিব তিনিখন কান্ট্ৰি UAE সিঙ্গাপুর বাংলাদেশত হয় জার্মানি and ইউৰোপে সৰি ফ্ৰান্স আৰু মানে ইউৰোপত ফ্ৰান্স আৰু জাৰ্মানি এতিয়ালৈকে কথাটো চলি আছে বাট সিহঁতে অফিচিয়েলি সাপোৰ্ট কৰা নাই UPI সো ইয়াৰ ভিতৰত যদি চাই আপোনালোকক ফ্ৰান্স আৰু জাৰ্মানি নহয় আনসাৰ so answer কি হ'ব এক 4 ইয়াৰ 5 শুদ্ধ হয় মানে তিনটা শুদ্ধ হয় so answer কি হ'ব option B only 3 next question number 17 PM Surya Ghar free electricity scheme ইয়াত যদি চাই আপোনালোকৰ statement কিটা দিছে কোনটা কাৰেক্ট হয় দিছে so প্ৰথমটো কৈছে targets installation of 1 crore yes this is correct 1 crore solar rooftop panel establish কৰিব MNRE under আহে আপোনালোকৰ Ministry of New and Renewable Energy under আৰু aims to create more than 3 lakh
skill manpower flow, fish skilling and upskilling, and the skill component of capacity building. It index so answer here option D. Next, sedition has become a religion was the famous statement given by Gandhiji at the time of Champaran Satyagraha. Name Gandhi. Obviously Gandhi hobo na. Gandhi সময়ত আপোনাৰ কি হৈছিলে sedition তেখেতে ল ভাঙিছিলে, salt law ভাঙিছিলে. Next question number 72. Dancing girl কথা আমি সকলোৱে জানো মনোযোগৰ কি হয় ব্ৰোঞ্জ ষ্টিচু হয় আমি সকলোৱে জানো কাৰ্নি লাইন দিছে অপশ্যনত প্লে ব্ৰোঞ্জ গোল্ড সো আনসার ইজ ব্ৰোঞ্জ সি. Question number 73. Who provided legal defense to the people arrested in the aftermath of Chori Chora? কোনে কৰিছিলে আপোনালোকৰ ইয়াত মনে থাকিব মদন মোহন মালৱীয় আৰু কৃষ্ণকান্তে কৰিছিলে. ঠিক আছে এডভোকেট Chori Chora যোনখিনি মানে হৈ যোৱা কাণ্ডটো হৈ যোৱা পিছত মানুহখিনি ডিফেণ্ড কৰিছিলে ডিফেন্স লয়াৰ. Question number 74 আমি চাওঁ with respect to the polling units Gandhiji constantly opposed untouchability and appealed for its eradication from all spheres, decided to include the upliftment of religions in his political and social program. কোনটো প্ৰগ্ৰাম কৰিছিলে আমরা কিবা পলিটিক্যাল সোশ্যাল করে পুনা একলে মন করাবো আমরা আম্বেদকর লোক যখন ইয়ারওয়ালা জেল যেটা পুনা প্র্যাকটিস তাহলে মন করাবো. Question number 75 যদি চাও আমি which of the following were introduced by Portuguese in the 16th and 17th century? কি পর্তুগিজে ইন্ট্রোডিউস করেছিল ইয়ার ভিতর তিনটা দিছে পাপায়া পাইনাপল গুয়াভা তিনটা ফ্রুটস পর্তুগিজে করেছিল. ঠিক আছে পাপায়া যদি চাই নেটিভ টু একচুয়ালি সেন্ট্রাল আমেরিকা পর্তুগিজ বিলাক ইন্ডিয়ালে আনিছিলে. পাইনাপলৰ কথা যদি চাওঁ এটা ট্ৰপিকেল সাইট্রাস ফ্ৰুট হয় যোনটো সাউথ আমেৰিকান হয় আৰু যদি চাই গুয়াভা আপোনাৰ লেটিন আমেৰিকাৰ পৰা আহিছে. ঠিক আছে এইটো পৰ্তুগিজে আনিছে. সো পাপায়া সেন্ট্রাল আমেৰিকাৰ হয় মানে যেটা আমি ইউএসএ কওঁ সেই জেগাটো. পাইনাপল কোৰ হয় আপোনাৰ সাউথ আমেৰিকাৰ হয় গুয়াভা কোৰ হয় লেটিন আমেৰিকাৰ. সো অলৰেডি ইন্ট্ৰোডিউস বাই পৰ্তুগিজ. Question number 76 যদি চাওঁ কান্ট্রি কেইখন দিছে কোনকেইখন কান্ট্রিত more than 4 টাইম জোনস আছে কৈছে more than. ওকে সো কোনকেইখন কান্ট্রিত আছে ইয়াৰ ভিতৰত আমি চাওঁ এটা চাওঁ ইউকে যদি চাওঁ ইউকেত অনলি এটা স্ট্যান্ডার্ড টাইম আছে. ডেনমাৰ্কত 5টা আছে সো more than এটুত কোৱালিফাই কৰে ডেনমাৰ্ক. তাৰপিছত নিউজিলেণ্ডৰ 5টা আছে সো নিউজিলেণ্ডো কোৱালিফাই কৰে. অষ্ট্ৰেলিয়াত 9টা টাইম জোন আছে অষ্ট্ৰেলিয়া কোৱালিফাই কৰে. ঠিক আছে ব্ৰাজিলত 4টা আছে 4টাতকৈ বেছি বুলি কৈছে সো কোৱালিফাই নকৰিব. সো ব্ৰাজিল আৰু আই মিন ইউকেক বাদ দি পেলাই বাকীখিনি কি কৰে কোৱালিফাই কৰে. এটা more than 5 বুলি ক'লে কি হ'ব ব্ৰাজিল ইউকে নহ'ব আৰু আমি ব্ৰাজিলতো চাইছোঁ 4টা তাৰ বাহিৰে ডেনমাৰ্ক নিউজিলেণ্ড আৰু অষ্ট্ৰেলিয়া 3টা I mean more than 4 আছে. Okay 4 time zone. So answer কি হ'ব C. Next question number 77. Consider the following statements. You have to decide which of those statements are correct to decide. Another in Siberia and Nome in Alaska are few kilometers from each other, but when people are waking up, they are getting set for breakfast in the cities. It will be different days, right? So put the when it's Monday in India, it's Tuesday. Tuesday hobo jano one day lose koribo. So Anadia jodi apnalokor dhorok here hoy Monday hoy তেতিয়ালে ইভিনিং হ'ব Sunday হ'ব. Okay. Next question number 78. Founder of self-respect movement আমি সকলোৱে জানো এটো কি হ'ব answer A. Periyar E.V. Ramaswamy Naikar. Question number 79. Countries are resource specified যেনেকে বোটসৱানা ডায়মণ্ডৰ কাৰণে ফেমাস হয় আমি জানো ৰাইট. তাৰপিছত চিলি এটা লিথিয়াম ট্ৰায়াঙ্গুলাৰ কান্ট্ৰি হয় ৰাইট. তাৰপিছত ইণ্ডোনেছিয়াৰ কথা যদি চাওঁ আমি তেতিয়া ইণ্ডোনেছিয়া নিকলৰ কাৰণে ফেমাস হয়. সো চিলি গোল্ডেন ট্ৰায়াঙ্গুলাৰত পৰে. চিলি বলিভিয়া আৰু আৰ্জেণ্টিনা তিনিখন কান্ট্ৰি লিথিয়াম ট্ৰায়াঙ্গুলাৰত পৰে ৰাইট. সো অল আৰ কাৰেক্ট. সো আনসাৰ কি হ'ব C. Question number 18 যদি চাওঁ ৰিজনটো দিছে কান্ট্ৰিখন দিছে যেনেকৈ মলোৰকা ক'ৰ হয় আপোনালোকৰ মলোৰকা স্পেইনৰ হয়. অ'কে খেলিমেলি কৰি দিছে মলোৰকা স্পেইনৰ হয়. নৰ্মেণ্ডি আপুনি শুনি আহিছে ফ্ৰান্সৰ হয় আমি সকলোৱে জানো নৰ্মেণ্ডি কথা পঢ়িছোঁ বেটল অফ নৰ্মেণ্ডি. সাৰ্ডিনিয়া ক'ৰ হয় ইটলি. সাৰ্ডিনিয়া ইটলিটো সকলোৱে জানে. আপোনালোকে যদি মলোৰকা নাজানে ইমানটো জানে ইয়াৰ পৰা যে সাৰ্ডিনিয়া কি হয় ইটলি হয় নৰ্মেণ্ডি ফ্ৰান্সৰ হয়. এই দুটা যদি জানেও তেতিয়াও আপোনাৰ আনসাৰ হৈ যাব. নন অফ দিজ আৰ কাৰেক্ট. Question number 81 আকৌ চাওক statement based question দিছে ইয়াত কৈছে যে প্ৰথমটো some rare elements are used to manufacture flat television screens and computer monitors. Some বুলি কৈছে yes. Some rare elements have phosphorescent properties. To explain one because flat television কাৰণে কি হ'ব phosphorescent properties লাগিব তেনেকুৱা rare elements লগত. So both are correct and to explain one. So both are correct and to explain one. So answer কি হ'ব option A. Next question number 82 চাওঁ আমি Indian Railways prepared a national rail plan ঠিক আছে to create future ready railways system by 2028 নহয় to 2030 হ'ব. Okay আৰু যদি চাই বাকি আপোনাৰ সেকেন্ডটো কভাৰেজৰ কথা চাওঁ collaboration with Germany বুলি কৈছে ৰাইট. কোনো ইয়াত foreign collaboration নহয় indigenous system হয় ইণ্ডিয়া. ঠিক আছে not correct which of the following are not correct. APSC এনেকুৱা খেলিছিলে যোৱাবাৰ not correct দি পেলাই.
সো ইয়াত আমি দেখিলো প্ৰথমটো কাৰেক্ট নহয়, সেকেন্ডটো কাৰেক্ট নহয়, থাৰ্ডটো যদি চাওঁ coverage consists of RFID tags fitted on the track in railway stations. এইটো আপোনাৰ হয়নে? Yes, এইটো correct হয়। So not correct to খুলিছে, so 1 and 2 are not correct, so answer কি হ'ব 8। 83 যদি চাওঁ ইয়াত কেইটামান স্পেচ মিছনৰ কথা কৈছে, which suppose microgravity research কোনকেইটাই কৰে ইয়াৰ ভিতৰত Axiom 4 স্পেচ SpaceX গোটেইকেইটাই SpaceX Axiom 4 গগনয়ান গোটেইকেইটা কি হয় মাইক্ৰগ্ৰেভিটি ৰিচাৰ্চ প্ৰমোট কৰে, এনকাৰেজ কৰে। নেক্সট কুৱেশ্যন নম্বৰ 84 ডৰ্নিয়াৰ এয়াৰক্ৰাফ্টৰ কথা আমি জানো। ডৰ্নিয়াৰ এয়াৰক্ৰাফ্ট কি হয়? ইটছ এয়াৰক্ৰাফ্ট ডেভেলপ বাই দ্য HAL, হালে ডেভেলপ কৰিছে আৰু মেৰিটাইম পেট্ৰল চাৰ্ভেলেঞ্চ এইবিলাকৰ কাৰণে ইউজ হয়। চ' 1 2 এইটো কাৰেক্ট মিলিছে। তাৰপিছত IL-76ৰ কথা যদি চাওঁ এইটো এটা মিলিটাৰী এয়াৰক্ৰাফ্ট হয়, এইটো চাৰ্ভেলেঞ্চ নকৰে, এইটো মিলিটাৰী এয়াৰক্ৰাফ্ট হয়। চ' 2টো কি হ'ব আপোনাৰ চুপাৰছনিক কম্বেট এয়াৰক্ৰাফ্ট নহয়, মিলিটাৰী ট্ৰান্সপৰ্টিং। আৰু ইয়াৰ কথা যদি চাওঁ C-17ৰ কথা সবেই জানে, এইটো কি হয় এটা মিলিটাৰী এয়াৰক্ৰাফ্ট হয়, ট্ৰান্সপৰ্ট এয়াৰক্ৰাফ্ট হয়। অ'কে, চ' 1 and 3 are correct, so only 2 are correct, which are correctly match কৰিছে, দুটা পেয়াৰ correctly match হয়, answer কি হ'ব অপশ্যন B। Question number 85 artificial way of causing rainfall to reduce air pollution makes use of কি use কৰে silver iodide and potassium iodide, so answer option A। Next question number 87 যদি চাওঁ pardoning power of president লগত জড়িত হয়। So দুটা statement দিছে, exercise of this power by the president is subject to limited judicial review বুলি কৈছে, এইটো correct হয়, judicial review limited হ'ব পাৰে। President can exercise this power without the advice of the central government, ভুল হয়। pardoning power কাৰণে central cabineটৰ লগত মানে তেখেতৰ advice ল'ব লাগে, ঠিক আছে। চ' উইদাউট বুলি কৈছে, এইটো এক্সট্ৰিম ষ্টেটমেণ্ট ভুল হয়। চ' আনচাৰ কি হ'ব অপশ্যন এ। কুৱেশ্যন নম্বৰ 87ত কৈছে আকৌ এটা ষ্টেটমেণ্ট দিছে আপোনালোকে, which of the following are correct। চ' প্ৰথমতে কৈছে অন ৰিজলিউশ্যন অফ দ্য হাউচ অফ পিপল, ঠিক আছে, দ্য স্পীকাৰ শ্বেল নট ভেকেট হিজ অফিচ ইমিডিয়েটলি, য়েছ, কাৰণ নেক্সট মিটিং নোহোৱালৈকে ৰিজলিউশ্যন তেখেতে ৰিজলিউশ্যন হোৱাৰ পিছতো তেখেতে ভেকেট কৰিব নোৱাৰে স্পীকাৰে। অ'কে, চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটো কাৰেক্ট হ'ব। ছেকেণ্ডটো কি কৈছে আপোনালোকৰ according to provisions of Constitution of India, member of the House of the People and being elected as Speaker shall resign from his or her political party. It is ভুল হয়। The Speaker of the House of the People may be removed by resolution of the House by majority of the members, and no resolution should be moved until 14 days. Okay, so it is correct. So you have now 1 and 3. So answer to your answer. Yes. So answer to her option C is the correct answer. Question number 88 saw me. এইটো আপোনালোকৰ কেইটামান ষ্টেটমেণ্ট দিছে, যেনেকৈ এনি কুৱেশ্যন এৰাইজেছ উইথ এ মেম্বাৰ অফ হাউচ, মানে মেম্বাৰ মানে লোকসভাৰ কথা কৈছে, হেজ বিকাম ছাবজেক্ট টু ৰিজলিউশ্যন ইন শিডিউল, মানে এণ্টি ডিফেকশ্যন ল কথা কৈছে, প্ৰেচিডেণ্টৰ ডিচিশ্যন ইন একৰ্ডিংছ উইথ কাউন্সিল অফ অপিনিয়ন অফ দ্য কাউন্সিল অফ ইউনিয়ন মিনিষ্টাৰ শ্বেল বি ফাইনেল, হয়নে? সেইটো নহয়। দেৰ ইজ ন' মেনশ্যন টুৱাৰ্ড পলিটিকেল পাৰ্টি, পলিটিকেল পাৰ্টি মেনশ্যন আছে। চ' এইটো কি হ'ব, এইটো মানে উইচ অফ দ্য ফলোইং আৰ কাৰেক্ট কৈছে, তো ন' মেনশ্যন আৰু মেনশ্যন আছে, সেইকাৰণে ভুল হ'ব, ঠিক আছে। I mean, which of the following are correct? So, which are correct? এটাওতো correct নহয়, so answer কি হ'ব D। Question number 89, consider the following statement. Statement 1 of question, India state governments have the power, have no power বুলি কৈছে, okay, this is wrong. So, no power for granting rules of, এতিয়া অলপ আগতে আমি চাইছোঁ MMDR Act কথা কৈছোঁ, মাইনৰ মিনাৰেলছৰ ক্ষেত্ৰত ষ্টেট গভৰ্ণমেণ্ট হয়, so এইটো ষ্টেটমেণ্ট কাৰেক্ট হ'ব লাগে, so এইটো ভুল দিছে কিন্তু, okay। তাৰপিছত statement কৈছে in India central government has the power to notify minor minerals under the relevant law, ঠিক আছে, এইটো কাৰেক্ট হয়। Central government notify কৰিব পাৰে minor mineral, but regulate কোনে কৰিব, it will be done by the state government. So answer কি হ'ব, 1 is not correct but 2 is correct, answer option B। Question number 90 আমি আহোঁ, এটা পাৰ্টিকুলাৰ ইয়াৰ কথা কৈছে, নেচাৰেল ৰিষ্টৰেশ্যন ল কথা কৈছে, ইনিচিয়েটিভ হয় এইটো, কাৰ হয় এইটো মনত ৰাখিব, ইটছ অফ দ্য ইউৰোপিয়ান ইউনিয়ন। Next, question number 91 of Swami. Panchayats কথা কৈছে, Panchayats the intermediate level exists in all states, right? So হ'বই লাগিব, 3-tier system হয় আমাৰ, বলৱন্ত ৰায় মেহতা কমিটি যোনটো ৰিকমেণ্ডেশ্যন আছে তাৰ মতে হৈছিলে। তাৰপিছত নেক্সট, to be eligible to member of Panchayat at the intermediate level, person should attain the age of 30 years. Okay, আচ্ছা নট কাৰেক্ট কৈছে ন, এটা কথা চাওক, Panchayats at the intermediate level exists in all states, এইটো প্ৰভিজনেল হয়, বাট I mean like necessary নহয়, okay, so এইটো ভুল হ'ব, নট কাৰেক্ট কৈছেতো, so this is not correct। তাৰপিছত এলিজিবল পঞ্চায়ত, এইটো 30 বুলি নহয়, এইটো 21 নে কিমান 23 আছে, কিবা এটা আছিলে ইয়াত তলত লিখা আছে, ইয়াত চাব পাৰে ষ্টেটমেণ্ট 2 আৰ্টিকল 243 কথা কৈছে, পঞ্চায়ত ইণ্টাৰমিডিয়েট লেভেল মে নট বি কনষ্টিটিউট, অপশ্যনেল হয়।
So optional panchayat intermediate level panchayat hobole karone apnakar population jonto hoy around 20 lakh ba takke upor hobole hotikia takke jodi tolat hoy tele intermediate panchayator dorkar na thake ekane ইয়াত যদি চাই অপশনটো কি আছে এট দ্য এক্সিষ্ট ইন অল বুলি কৈছে না এক্সট্ৰিম ষ্টেটমেন্ট ভুল হয় নেক্সট আৰ্টিকল 243 আই যোনটো হয় তাত গভৰ্ণৰৰ কথা লিখা আছে যে গভৰ্ণৰ অফ ষ্টেট shall as soon as may be within 1 year from the commencement of the constitution and therefore expiration of the every 5th year constitute a finance commission to review the financial position of the panchayat and to make recommendations. So option 3 to correct নহয় বুলি কৈছে এইটো chief minister constitution of the governor of power under article 243 I তাৰপিছত যোনটো আপোনাৰ ষ্টেটমেন্ট 2 হয় 243 F ৰ ওপৰত আছে যে যোনবিলাক আপোনালোকৰ yes 25 হয় ওকে 31 নহয় যোনবিলাক আপোনালোকৰ যদি কোনোবা পঞ্চায়তৰ ইন্টাৰমিডিয়েট লেভেলত যদি তেখেতে ধৰক ইলেকশন ক্লিয়াৰ বিচাৰে তে পাৰ্সনৰ যোনটো এজ হয় এটলিষ্ট 25 years হ'লে 30 years নহয় ওকে so option D will be the correct answer option D কি আছে all are not correct which are not correct technically correct নহয় গতিকে ভুল নহয় then question number 92 BIMSTEC ওপৰত আহিছে it's a regional organization yes correct 7 members assigned till 2025 correct Dhaka declaration নহয় Bangladesh Nepal finding members of the BIMSTEC নহয় Nepal group আহিলে ইয়াত চাই লম আৰু গুটিখিনি ঠিক আছে যেনেকৈ BIMSTECত চাওক ইনিশিয়ালি চাৰিটা মেম্বাৰ্ছ আছিলে পিছত নেপাল এড হৈছিল ইনিশিয়াল ফাউন্ডিং মেম্বাৰ্ছ কি বাংলাদেশ ইণ্ডিয়া শ্ৰীলংকা এণ্ড থাইলেণ্ড আছিল BIMSTEC সাব সেক্টৰ হয় টুৰিজমৰ এনে কৈছে সো ইয়াৰ ভিতৰত যদি চাই এটো ভুল সো অনলি এটা স্টেটমেন্টে শুদ্ধ হয় ডি ওকে BIMSTECৰ কথা আমি জানো লিটাৰেলি যোনবিলাক ইণ্ডিয়ান ওশিয়ান কান্ট্ৰিজ আছে বাংলাদেশ ভুটান ইণ্ডিয়া নেপাল শ্ৰীলংকা ইহঁতে হয় আৰু সাউথ ইষ্ট এছিয়া এটো হ'ল আপোনাৰ সাউথ এছিয়া বুলি ক'লে বাংলাদেশ ভুটান নেপাল ইণ্ডিয়া এণ্ড শ্ৰীলংকা হয় এণ্ড সাউথ ইষ্ট এছিয়া কথা যদি চাওঁ ম্যানমাৰ এণ্ড থাইলেণ্ড হয় ওকে তাৰপিছত বাকি BIMSTEC was not formed in 1997 it was established with the signing of the Bangkok Declaration ঠিক আছে BIMSTEC ইয়াত কি কৈছিল ষ্টেটমেন্টটো ঢাকা ডিক্লেৰেশ্যন আৰু Bangkok Declaration 1999 তাৰপিছত নেক্সট কি কৈছিল আমাৰ ষ্টেটমেন্ট 3 yes originally চাৰিটা মেম্বাৰ আছিল চাৰিখন দেশ মেম্বাৰ আছিল ঠিক আছে BIST মতে কৰিব পাৰে বাংলাদেশ ইণ্ডিয়া শ্ৰীলংকা থাইলেণ্ড পিছত বাকি কান্ট্ৰিলৈ এড হৈছে তাৰপিছত কোৱেশ্চন নম্বৰ 93 ইয়াত কৰিছে গান্ধী পিছ প্ৰাইজৰ জুৰি যোনটো হয় জুৰি মেম্বাৰ্ছৰ কথা আহিছে কোৱেশ্চনটো সো কোন কোন জুৰি মেম্বাৰ্ছ থাকিব গান্ধী পিছ প্ৰাইজৰ সো ইয়াত চাওক প্ৰথমতে দিছে প্ৰেসিডেন্ট অফ ইণ্ডিয়া নাথাকে প্ৰাইম মিনিষ্টাৰ থাকিব আপোনাৰ ঠিক আছে তাৰপিছত আপোনাৰ চিফ জাস্টিস থাকিব লিডাৰ অফ অপজিশন থাকিব ঠিক আছে সো তিনজন হ'ব 2 3 4 সো সৰি অপশন সি will be the correct answer okay next president is not a member মন ৰাখিব তেখেতে মানে প্ৰাইজটো দিয়ে তেখেতে কিন্তু তেখেতে এই মানে ইয়াৰ মেম্বাৰ নহয় কোন কোন থাকিব আপোনালোকৰ এই যোনখন আপোনাৰ গান্ধী পিছ প্ৰাইজ হয় তাৰ জুৰি মেম্বাৰ্ছ থাকিব প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া চিফ জাষ্টিছ অফ ইণ্ডিয়া তাৰপিছত লিডাৰ অফ অপজিশন আৰু দুজন ইমিনেণ্ট পাৰ্চনেলিটিজো থাকে ঠিক আছে চেঞ্জ হৈ থাকে আফটাৰ এভৰি 3 years নেক্সট GPS যোনটো আপোনালোকৰ এডেড জিঅ' অগমেণ্টেড নেভিগেশ্যন গগন চিষ্টেম হয় তাৰ ওপৰত কুৱেশ্যন আহিছিলে ইয়াত কৈছে ইটছ ডিজাইন টু ইম্প্ৰুভ এইটো চিকিউৰিটি এইটোতো শুদ্ধ হয় ইয়াত এয়াৰ ট্ৰেফিক মেনেজমেণ্টৰ লগত গগন জড়িত নহয় যদিও হেল্প কৰে কেতিয়াবা ঠিক আছে benefits to aviation but not in other modes of transportation ঠিক আছে so sorry air traffic management or গগন related হয় air traffic management পৰা সহায় কৰে but it will provide benefits only in aviation নহয় এটো ভুল হয় okay only in extreme statement হলে ভুল হয় so আমি দেখিলে এটো কারেক্ট হয় এটো ভুল হয় so answer কি হ'ব 1 and 2 থকা option D will be the correct answer next আপোনালোকৰ AI action summit যোনটো হৈছে গ্ৰেণ্ড পেলাইছ পেৰিছৰ থাৰ্ড summit হয় AI action summit ভিতৰত so তাৰ বিষয়ে দিছিলে ইয়াত it was co-chaired by India ইয়াত কৈছে ৰাইট আৰু প্ৰথম যদি চাই ইয়াৰ আগৰ যোনটো হৈছিলে 2000 প্ৰথম যোনখন AI summit হৈছে এখন মন ৰাখিব যেটো আপোনাৰ ব্লেক লি পাৰ্ক যোনটো হয় summit তাত হৈছিলে প্ৰথমখন 2023 আৰু 2024 সাউথ কোৰিয়াত হৈছে সিউল summit বুলি কয় 2025 ত হৈছিলে গ্ৰেণ্ড পেলাইছ পেৰিছত হৈছে মানে ফ্ৰান্সত ওকে তাৰপিছত এইটো কাৰেক্ট হয় ইণ্ডিয়া co-chair কৰিছে এই বছৰ আৰু along with other countries US and UK also signed the declaration on inclusive and sustainable management ঠিক আছে sustainable AI so this is wrong US আর UK সাইন করা নাই so answer কি হবে প্রথম co-chair next question number 96 international year বিলাক কৰিছে ইয়াত চাও so প্ৰথমটো যদি চাই 2026 ৰ কথা কৈছে international year of women farmer বুলি কৈছে right so মন ৰাখিব এইটো কাৰেক্ট হয় তাৰপিছত international year of sustainable resilient যোনটো
টুৰিজিম হয়, এইটো 2027 হয়, এইটো কাৰেক্ট হয়। তাৰপিছত যদি চাই ইণ্টাৰনেশ্যনেল ইয়েৰ অফ পিচ এণ্ড ট্ৰাষ্ট, এইটো 2025, আৰু ইণ্টাৰনেশ্যনেল ইয়েৰ অফ ষ্ট্ৰেট এৱাৰনেছ এণ্ড প্লেনেটাৰী ডিফেন্স 2029। চ' অৰ্ডাৰ মই বনাই ল'ব পাৰে, চ' 25, 26, 27, 28, 29 এনেকৈ বনাই ল'ব পাৰে। চ' আনচাৰ কি হ'ব আপোনাৰ? গোটেইকেইটা কাৰেক্ট হয়, চ' অল দ্য 4 মানে অপশ্যন ডি। নেক্সট কুৱেশ্যন নম্বৰ 97, ব্ৰিক্সৰ ওপৰত কুৱেশ্যন আহিছে। 16 ব্ৰিক্স সামিট যোনটো হয় আপোনালোকৰ ক'ত হৈছিলে? আপোনালোকৰ কাজানত হৈছিলে, ৰাছিয়াত, ৰাইট, আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ ৰাছিয়া। ছেকেণ্ডটো কৈছে আপোনালোকৰ যে ইণ্ডোনেছিয়া ইজ বিকাম দ্য ফুল টাইম মেম্বাৰ। য়েছ, ৰিচেণ্টলি ইণ্ডোনেছিয়া ফুল টাইম মেম্বাৰ হৈ গৈছে ব্ৰিক্সৰ। আৰু থিম অফ দ্য 16 ব্ৰিক্স সামিট ৱাজ ষ্ট্ৰেন্থেনিং মাল্টি কালচাৰেলিজম ফৰ জাষ্ট গ্ল'বেল ডেভেলপমেণ্ট ছিকিউৰিটিটো নহয়, ঠিক আছে। চ' মাল্টি কালচাৰেলিজম এটচেট্ৰা এইবিলাক নহয়, ত' ৰিজনেল ব্লক হয়। চ' তেনেকুৱা বস্তু আহিলে গম পাই যাব, গ্ল'বেল এইবিলাক শব্দ আহিলে কি হয়, ব্ৰিক্স তেনেকুৱা বস্তুৱেই নহয়, ঠিক আছে। চ' 1 and 2 উইল বি কাৰেক্ট আনচাৰ, অপশ্যন এ। চ' থিমটো আমি চাই লওঁ, থিমটো কি হয়? ইণ্ডোনেছিয়া এবাৰ মেম্বাৰ হৈছে ব্ৰিক্সৰ, আমি দেখিছোঁ জানুৱাৰীত। আৰু যদি চাই য়েছ, ইউ আণ্ডাৰ দ্য থিম ষ্ট্ৰেন্থেনিং মাল্টিলেটাৰেলিজম হয় ফৰ গ্ল'বেল ডেভেলপমেণ্ট এণ্ড ছিকিউৰিটি। ইয়াত কি মাল্টিলেটাৰেলিজম নহয়, মাল্টি কালচাৰ দিছিলে, অ'কে, সেইকাৰণে ভুল হয়। দেন কুৱেশ্যন নম্বৰ, চ' আনচাৰ কি হ'ব? অপশ্যন এ। কুৱেশ্যন নম্বৰ 98 লোকপালৰ ওপৰত আছে। ইয়াত কৈছে পাৱাৰ অফ লোকপাল applies to public servants but not to public Indian public servants posted outside India. Outside নহয়, outside হওক inside হওক, চব ওপৰতে লোকপাল এপ্লিকেবল হ'ব। তাৰপিছত যদি চাই the chairman or member shall not be a member of the parliament or legislature of any state, and only chief justice, whether incumbent or retired, has to be the chairperson. এইটো ভুল হয়। Chairman of the member shall be, yes, not less than 45 years of age. Chairperson or member has to be, এইটো correct হয়। Lokpal cannot inquire into allegations of corruption against Prime Minister. Prime Minister against to pare, ভুল হয়। So answer কি হ'ব? 3 only. So option A. Next question number 99. Consider following read the first Coco World Cup. প্ৰথম Coco World Cup হৈ গৈছে বা ইণ্ডিয়াত, ঠিক আছে। ইণ্ডিয়াই জিকিছে, মানে মেল যোনটো মেল কেটেগৰী ফিমেল কেটেগৰী দুইটাতে, মানে মেল মেন এণ্ড উইমেন কেটেগৰী দুইটাতে ইণ্ডিয়াই জিকিছে। চ' প্ৰথম কৈছে ইভেণ্ট ৱাজ হেল্ড ইন নিউ দিল্লী, এইটো কাৰেক্ট হয়। তাৰপিছত যদি চাই ইণ্ডিয়া বিট নেপাল উইথ এ স্ক'ৰ 78-40 টু বিকাম ইন দ্য ফাইনেল টু বিকাম দ্য ৱৰ্ল্ড চেম্পিয়ন ইন মেন কেটেগৰী, ঠিক আছে। চ' এনেকুৱা নাম্বাৰ ইউজুৱেলি দিয়া থাকিলে অকণমান গণ্ডগোল হয়। এইটো ইণ্ডিয়া বিট কৰিছিলে 54-36ত। চ' এই নাম্বাৰটোত ভুল দিছে, সেইকাৰণে এইটো ষ্টেটমেণ্ট ভুল হৈ যাব। আৰু তেনেকৈ ইয়াত যদি চাই, ইয়াত তেনেকুৱা দিছে, ৰাইট, আকৌ নাম্বাৰটো খেলি মেলি কৰি দিছে। চ' একচুৱেলি এইটো ইয়াত হ'ব লাগিছিলে, এইটো ইয়াত হ'ব লাগিছিলে। চ' এই দুটা ষ্টেটমেণ্ট ভুল হৈ গ'ল। চ' 1 will be correct. Option A. Consider following statements. Last question হয়তো আমাৰ। চ' চেছৰ লগত জড়িত হয়, স্পৰ্টছৰ দুটা কুৱেশ্যন দিছে আমি দেখিছোঁ। আগৰটো আপোনাৰ খো খোৰ ওপৰত আছিলে, এইটো চেছৰ লগত। 45th চেছ অলিম্পিয়াড আপোনালোকে জানে 2024 যোনটো হয়, ইয়াত লিখিছে গুকেশ ডোমাৰাজু বিকেম দ্য ৱৰ্ল্ডছ য়ংগেষ্ট উইনাৰ আফটাৰ ডিফিটিং ৰাছিয়ান নহয়, এইটো চাইনিজ হয়, আই থিংক। য়েছ, ডিল লিৰেন অফ চাইনা হয়, সেইটো ষ্টেটমেণ্ট ভুল হয়। অভিমন্যু মিশ্ৰা এণ্ড আমেৰিকান চেছ, য়েছ, তেখেত ৱৰ্ল্ডৰ য়ংগেষ্ট ৱৰ্ল্ডছ য়ংগেষ্ট এভাৰ গ্ৰেণ্ড মাষ্টাৰ হয়। আৰু য়ংগেষ্ট প্লেয়াৰ বুলি যদি কয়, তেতিয়া আপোনালোকে মনত ৰাখিব তেখেত কোন হয়? গুকেশ। আপুনি ইয়াত চাওক, ৱৰ্ল্ডছ য়ংগেষ্ট, এইটো চাওক, এই ক্ৰিটিকেল হয় এইকেইটা ৱৰ্ড। যদি য়ংগেষ্ট চেছ ৱৰ্ল্ড চেম্পিয়ন কয়, তেতিয়া গুকেশ হ'ব। আৰু যদি য়ংগেষ্ট গ্ৰেণ্ড মাষ্টাৰ কয়, তেতিয়া আপোনালোকৰ অভিমন্যু মিশ্ৰা হ'ব, ঠিক আছে। চ' ইয়াত আমি দেখিলোঁ প্ৰথম ষ্টেটমেণ্ট ভুল, ছেকেণ্ডটো কাৰেক্ট। চ' অনলি 2 ইজ কাৰেক্ট, অপশ্যন বি উইল বি দ্য কাৰেক্ট আনচাৰ। চ' আই হোপ ইউ লাইক দ্য ভিডিঅ'। অকণ দীঘলীয়া হ'ল বিকজ আমি এক্সটেনচিভলি ডিছকাছ কৰিছোঁ। চ' কাইণ্ডলি চাব, ৰিভিজনৰ কাৰণে আপোনাৰ সুবিধা হ'ব ইন দ্য আপকামিং APSC exam as well. Okay, so thank you for watching this video and have a good day ahead.